চোৱা লাষ্ট ক্লাছত আমি এটম চেপ্টাৰটোত যিকেইটা টপিক আছিল গোটেইকেইটা একেলগে কমপ্লিট কৰিছোঁ আজিৰ আমি এই ভিডিঅ'টোত কি কৰিম এই চেপ্টাৰটোৰ ওপৰত যিকেইটা বৰ্ড আৰু জেডাব্লিউৰ PYQ আছিল ইম্পৰ্টেণ্ট PYQ সেইকেইটা আমি সলভ কৰিম ওকে যিকেইটা কোৱেশ্যন ৰিপিটেডলি আহি থাকে বাৰে বাৰে হেনেকুৱা ধৰণৰ কোৱেশ্যনবোৰ কনচেপ্টবোৰ আমি সলভ কৰিম ওকে সো একচুয়ালি কোৱেশ্যন কেইটা কৰা আগতে আমি অলপমান বুজিব লাগিব এইখিনি কনসেপ্ট বিকজ এইখিনি পাই আহিব কোৱেশ্যনখিনি সো তোমালোকে বুজিছা লাষ্ট ক্লাছত আজি আৰু এবাৰ চাই লোৱা ৰিকেপ কৰি লও আইডিয়াটো কি হয় যে ডিসটেন্স অফ ক্লোজেষ্ট এপ্ৰোচ ওকে সো ইয়াৰ মিনিংটো কি হয় এনেকে ভাবা ৰাদাৰফোৰ্ডে যে এক্সপেৰিমেন্টটো কৰিছিল মনত আছে নে সো এনেকে গোল্ড ফয়েল এখন লৈছিলে এখন হল গোল্ড ফয়েল ওকে সো গোল্ড ফয়েলখন এনেকে ললে তাৰ পিছত ইয়াতে এটা আলফা পাৰ্টিকল এনেকে মাৰি পঠালে ওকে সো আলফা পাৰ্টিকলটো পজিটিভ চাৰ্জ তাৰ পিছত এনেকে যাব যাই মিলি কি দেখা পালে যে ম্যাক্সিমাম আলফা পাৰ্টিকলছ এনেকে সিধা গল কিন্তু কিছুমান এনেকেও গল কিছুমান এনেকে গল মানে গোল্ড ফয়েলখনৰ পৰা এনেকে ডিফ্লেকশন দেখাইছে ওকে সো ইয়াতে যেটো এংগল এই এংগলটো থিতা বুলি কলা বা ইয়াতে এটো 90 ডিগ্ৰী এংগল হ'ব এনেকে কব পাৰা তো এই যেটো আলফা পাৰ্টিকল এনেকে মাৰিলা বিকজ অফ দ্য ডিফ্লেকশন দেখালে তাৰ পিছত ৰাদাৰফোৰ্ডে কি কলে যে যদি সাপোজ গোল্ড ফয়েলটোত কি থাকিব এটম থাকিব সো এটমটোক আমি জুম কৰা বুলি ভাবা এটো এটা এটম ওকে সো এটমটোক আমি জুম কৰিলো সো এটমৰ ভিতৰত কি থাকিব নিউক্লিয়াছ চেণ্টাৰত আমাক কোনে কলে ৰাদাৰফোৰ্ডে কলে হয়নে সো ৰাদাৰফোৰ্ডে বেসিক্যালি নিউক্লিয়াছৰ কনসেপ্টটো দিলে সো ইয়াতে এটমৰ ভিতৰত যে নিউক্লিয়াছ থাকিব এটা কি হ'ব আলফা পাৰ্টিকলটো এনেকে মাৰি পঠালা হয় নহয় সো এনেকে যায় আছে সো যেতিয়া এনেকে সিধা যাব আলফা পাৰ্টিকলটো কি হ'ব পজিটিভ চাৰ্জ সো এনেকে সিধা যায় আছে যাই মিলি ইয়ালৈকে গল জেনিবা আৰু হি যাব নোৱাৰে কিয় বিকজ আলফা পাৰ্টিকলটো ইয়াৰ পৰা ইয়ালৈকে আহি পালে ওকে ইয়াৰ পৰা ইয়ালৈকে আহি পালে আৰু এটো পজিটিভ চাৰ্জ হয় ঠিক আছে এটো পজিটিভ চাৰ্জ হয় সো পজিটিভ নিউক্লিয়াছটো আলফা পাৰ্টিকলটোক ৰিপেল কৰিব কন্টিনিউয়াছলি সো বিকজ অফ দ্যাট ইয়াৰো যাব নোৱাৰে তো নোৱাৰিলে কি হ'ব ইপিনে হি ৰিটাৰ্ণ মাৰিব গৈছিলে এনেকে আকৌ হি এনেকে ৰিটাৰ্ণ মাৰিব বাউন্স বেক হ'ব ওকে সো বেসিক্যালি এই জায়গাটোৰ পৰা যে আৰু এনেকে যাব নোৱাৰিলে বিকজ অফ ৰিপালছন বিটুইন this alpha particle and this nucleus positive nucleus so is it a gap is it a distance to tumi koba je alpha particle to close to nucleus ahise kiman iman hini close so he kane ei distance tok ami ki boli kom distance of closest approach etok ami r not boli koi dilo okay so এটা সো এই r not er value to uliabo karone ami ki koribo lagbe eta simple concept to ki hoyso এই যে আলফা পাৰ্টিকলটো এনেকে গৈছে কিবা এটা ভেলোসিটি যাব মানে তাৰ কিবা এটা কাইনেটিক এনাৰ্জি থাকিব কিমান থাকিব দ্যাট ইজ হাফ mv² এটো হল কাইনেটিক এনাৰ্জি ফৰ্মুলা এটা লেটস সে এই যেটো চাৰ্জ আলফা পাৰ্টিকল চাৰ্জটো ইয়াতে আহি পালে সো এই জায়গাটোত আছে বুলি ভাবা তাৰ পিছত নিউক্লিয়াছটো ইয়াতে আছে সো এই আলফা পাৰ্টিকলটোৰ যেটো চাৰ্জ এই চাৰ্জটোক আমি লেটস সে q1 বুলি কলো আৰু আলফা পাৰ্টিকলত কি থাকে আলফা পাৰ্টিকল মানে হৈছে দুটা প্ৰটন এন্ড দুটা নিউট্ৰন ওকে নিউট্ৰন দুটা আৰু দুটা প্ৰটন থাকিলে হেডুক আমি কি বুলি কম আলফা পাৰ্টিকল সো এটা এই আলফা পাৰ্টিকলটো পজিটিভ চাৰ্জ হ'ব কিয় কাৰণ তাত প্ৰটন আছে নিউট্ৰন তো চাৰ্জ নাই সো প্ৰটনৰ চাৰ্জটো কি হ'ব এটা প্ৰটনৰ যিমান চাৰ্জ সিমানখিনিয়ে ইলেক্ট্ৰন এটাৰ চাৰ্জ তো ইট মিন্স এটা প্ৰটনৰ চাৰ্জটো আমি ই বুলি ক'ব পাৰো ইলেক্ট্ৰন এটাৰ চাৰ্জৰ সমান হয় না সো এটা প্ৰটনৰ যদি চাৰ্জ ই হয় আলফা পাৰ্টিকলটো দুটা প্ৰটন আছে সো আমি লিখিব লাগিব 2e ওকে তো বেসিক্যালি নিউট্ৰনৰ চাৰ্জ নাই তো q1 ৰ ভ্যালুটো 2e লিখিলা ঠিক তেনেকে এই যেটো নিউক্লিয়াছ ইয়াৰ চাৰ্জটো আমি লেটস সে কৈ দিলো q2 এন্ড দ্যাট ইজ ইকুয়াল টু কি লিখিবা নিউক্লিয়াছটোত কি থাকে প্ৰটন থাকিব হয় নহয় সো যিমানটা প্ৰটন থাকে হিমানে হ'ব চাৰ্জটো লেটস সে 10টা প্ৰটন আছে নিউক্লিয়াছটোত সো এটা প্ৰটনৰ চাৰ্জ কিমান হয় ই হয় তো 10টা প্ৰটনত 10 হ'ব সো এটা আমি সাপোজ নাজানো কিমানটা প্ৰটন আছে সো আমি কলো যে z আছে প্ৰটন z মানে কি নাম্বাৰ অফ প্ৰটন বুলি কবা ওকে z মানে হল নাম্বাৰ অফ প্ৰটন সো নিউক্লিয়াছটোৰ ভিতৰত z মানে নাম্বাৰ অফ প্ৰটনছ কিমান আছে এক্সামত দিয়া থাকিব এবাৰ তো বেসিক্যালি z ৰ ভ্যালুটো এবাৰ গোল্ড লৈছা গোল্ডৰ কেছত z ৰ ভ্যালুটো 79 হয় সো এনেকে আমি q1 আৰু q2 ৰ ভ্যালুটো পাই গলো z টা প্ৰটন আছে সো এটা প্ৰটন চাৰ্জটো e হয় তো টোটাল চাৰ্জ কিমান হ'ব নিউক্লিয়াছটো zd সো এই কেছটোত ইয়াৰ যেটো কাইনেটিক এনাৰ্জি আছে কিয় আছে বিকজ তাৰ ভেলোসিটি আছে যেতেই এনেকে আহিব আহিমিলে জায়গাটো পাব হিতাত ৰখিব লাগা হ'ব না কাৰণ ই ফোর্স লগাই আছে সো নৰহাকেটো এনেকে ৰিটাৰ্ণ মাৰিব নোৱাৰে তো বেসিক্যালি যাই ইয়াতে ৰখিমিলে আকৌ ৰিটাৰ্ণ আহিব ওকে ৰখিবই লাগিব হয় না সো হে পইণ্টত যে ৰখিলে এই পইণ্টত যে ৰখিলে তাৰ পিছত হে এনেকে ৰিটাৰ্ণ আহিল উভতি আহিল সো এই পইণ্টত ষ্টপ হল বুলি কম নাই আমি ষ্টপ হোৱা মানে কি ভেলোসিটি 0 হ'ব ওকে সো ভেলোসিটি 0 হলে কাইনেটিক এনাৰ্জিও 0 হ'ব সো যদি এই পইণ্টত কাইনেটিক এনাৰ্জি 0 হয় তেনে স্থলত তোমাক যদি সোধে যে কাইনেটিক এনাৰ্জি হিনে কোড গল তুমি কি বুলি কবা সো তুমি কবা যে পটেনশিয়াল এনাৰ্জিত কনভাৰ্ট হল ওকে সো ইট মিন্স কাইনেটিক এনাৰ্জি পটেনশিয়াল এনাৰ্জিত কনভাৰ্ট হল ইট মিন্স এনেকে যদি সুবা এটো এটা চাৰ্জ q1 এটো চাৰ্জ q2 সো তোমালোকে সেকেন্ড চ্যাপ্টাৰত পাইছিলা যে q1 আৰু q2 ৰ মাজত সাপোজ সেপাৰেশন আছে r সো দুইটাৰ মাজত যেটো পটেনশিয়াল এনাৰ্জি থাকিব হেতুৰ কাৰণে ফৰ্মুলা কি হয় that is k q1 q2 divided by r লিখিবা এটো হল পটেনশিয়াল এনাৰ্জি কাৰণে ফৰ্মুলা সো এই কেছটো যদি পটেনশিয়াল এনাৰ্জি লিখিব বিচাৰা কি বুলি লিখিবা
দ্যাট ইজ k q1 q2 বাই r q1 মানে কি হ'ব 2e হ'ব হয় না তাৰ পিছত q2 মানে কি হ'ব ze হ'ব ডিভাইডেড বাই r লিখিবা r মানে r not লিখি দিবা ওকে দুইটাৰ মাজত q1 আৰু q2 ৰ মাজৰ দূৰত্বটো লিখিব লাগিব হেতু আমি r not লিখিলো সো বেসিক্যালি ইয়াৰ পৰা কি পালা যে k2 ze স্কয়াৰ ডিভাইডেড বাই r not এনেকে পালা সো এটো হল পটেনশিয়াল এনাৰ্জি এটা কোৱেশ্চনটো হৈছে এনাৰ্জি কোৰ ওপৰতে আহিব নোৱাৰে না সো ইন এ সেন্স এনাৰ্জি অলৱেজ ট্ৰান্সফাৰ হ'ব লাগিব হঠাতে ক্ৰিয়েট হৈ যাব নোৱাৰে সো ইয়াতে কাইনেটিক এনাৰ্জি গায়ব হৈ গ'ল তাৰ পিছত পটেনশিয়াল এনাৰ্জি আহি গ'ল হয় না সো ইট মিন্স কোৰ পৰা আহিলো যদি খুদে পটেনশিয়াল এনাৰ্জিটো তুমি কি কবা যে কাইনেটিক এনাৰ্জিটোৰ পৰা কনভাৰ্ট হ'ল যিমানখিনি কাইনেটিক এনাৰ্জি আছিল তাৰ কাত সেইখিনি পটেনশিয়াল এনাৰ্জিত কনভাৰ্ট হ'ল সো এনেকৈ এটা লাইন লিখি দিব পাৰে একৰ্ডিং টু কনজাৰভেশ্যন অফ এনাৰ্জি আমি কি লিখিব পাৰো যে কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু পটেনশিয়াল এনাৰ্জি সো কাইনেটিক এনাৰ্জিটো কাইনেটিক এনাৰ্জি ৰাখিব পাৰা নহলে হাফ এম বি স্কয়াৰ লিখিব পাৰা পটেনশিয়াল এনাৰ্জি মানে কি পালা k2z স্কয়াৰ divided by r naught pala so er para r naught is equal to ki likhibo para k2z square divided by kinetic energy eneko likhibo para so basically etu formula to etu kar karone distance of closest approach er karone so etu hegol first concept eta second concept to hol je Bohr's theory of hydrogen atom so hetut ki koisile Bohr's theory of hydrogen atom ot ki koisile যে আসলতে এনেকে ভাবা এটু হল এটা নিউক্লিয়াস ওকে এটু হল এটা নিউক্লিয়াস ওকে ভালকে লিখিবা নিউক্লিয়াস সো ইয়াতে কি থাকিব ফার্স্ট অরবিট থাকিব সেকেন্ড অরবিট থাকিব থার্ড অরবিট থাকিব ফোর্থ অরবিট থাকিব এনেকে ফিফথ অরবিট থাকিব 6 7 8 9 এনেকে অরবিট থাকিব হয়নে সো বেসিক্যালি এনেকে যদি ৰাউন্ড কৰি দিয়া তেতিয়া মানে ডাঙৰ হ'ব এটা ৰাউন্ড কৰা নাই আৰু তো এনেকে নিউক্লিয়াসটো মাজত থাকিব এটো ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট ফিফথ অরবিট এনেকে বনাইছো আৰু সো বেসিক্যালি এই অরবিটটোৰ এনৰ ভ্যালু কিমান হ'ব 1 এইটোৰ এনৰ ভ্যালু 2 হ'ব এইটোৰ এনৰ ভ্যালু 3 হ'ব এইটোৰ এনৰ ভ্যালু 4 হ'ব এইটোৰ এনৰ ভ্যালু 5 হ'ব ওকে সো ইয়াতে ফার্স্ট অরবিটত যেটো এনার্জি থাকে হেতুক আমি সাপোজ e1 বুলি কল আৰু এটোৰ ভ্যালুটো কিমান -13.6 ইলেক্ট্ৰন ভোল্ট এনেকে লিখি দিবা আৰু ইয়াৰে যেটো এনাৰ্জি e2 ইয়াৰে এনাৰ্জিটো হল e3 ইয়াৰে এনাৰ্জিটো হল e4 ইয়াৰে এনাৰ্জিটো হল e5 ওকে এনেকে বনালো সো এই যেটো ফার্স্ট অরবিট তাত যেটো এনার্জি থাকে হেতুক আমি কি কও জানানে গ্ৰাউন্ড ষ্টেট এনার্জি ওকে সো ডাইৰেক্টলি গ্ৰাউন্ড ষ্টেট বুলি কয় ফার্স্ট অরবিটৰ নামটো কি হয় গ্ৰাউন্ড ষ্টেট ওকে সো ফার্স্ট অরবিটৰ নাম হল গ্ৰাউন্ড ষ্টেট সেকেন্ডৰ নাম হল ফার্স্ট এক্সাইটেড ষ্টেট ওকে থাৰ্ডৰ নাম হল সেকেন্ড এক্সাইটেড ষ্টেট এহিন কনফিউজ নহবা ভালকে লিখি ৰাখিবা আৰু এইখিনি কি হ'ব এইখিনি এটো হ'ব থাৰ্ড এক্সাইটেড ষ্টেট আৰু এটো হ'ব ফোর্থ এক্সাইটেড ষ্টেট ওকে তো বেসিক্যালি ফোর্থ এক্সাইটেড ষ্টেট বুলি কবা ওকে এক্সাইটেড ষ্টেট ফোর্থ এক্সাইটেড ষ্টেট এনেকে কৈ দিবা ওকে তাৰ মানে এনাৰ্জি বেছি থাকিব যিমানে এনেকে আগবাঢ়ি যায় থাকিবা ওকে আসলতে আইডিয়াটো কি হৈছে যদি এটো কি হয় তোমাৰ ফার্স্ট অরবিট যদি ফার্স্ট অরবিটত আহে ওকে এটো হল ফার্স্ট এক্সাইটেড ষ্টেট ঠিক আছে এটো ফার্স্ট এক্সাইটেড ষ্টেট আৰু এটো ফার্স্ট অরবিট বুলি কম সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট ফিফথ অরবিট এনৰ ভ্যালু 1 2 3 এনেকে থাকিব ওকে e1 e2 এনেকে থাকিব কিন্তু এটো গ্ৰাউন্ড ষ্টেট এনাৰ্জি ষ্টেটৰ কথা কৈছে সো এনাৰ্জি ষ্টেটটো হেতু গ্ৰাউন্ড ষ্টেট তাৰ পিছত ওপৰৰ গিটা কি হ'ব ফার্স্ট এক্সাইটেড ষ্টেট সেকেন্ড এক্সাইটেড ষ্টেট থার্ড এক্সাইটেড ষ্টেট ফোর্থ এক্সাইটেড ষ্টেট এনেকে কৰিব লাগিব ওকে সো বেসিক্যালি যদি ফার্স্ট অরবিটত আহে ইলেক্ট্ৰন এটা কোড আছে ইলেক্ট্ৰনটো সেকেন্ড অরবিটত আছে তাৰ পৰা ইলেক্ট্ৰনটো জাম্প কৰি ইয়ালৈকে আহিল তেতিয়া কি হ'ব এনাৰ্জি ৰিলিজ কৰিব ওকে সো সেই যেটো এনাৰ্জি ৰিলিজ কৰিব সো তুমি কবা যে ফটন ৰিলিজ কৰিছে মানে এটা লাইটৰ পোহৰ পাবা সো বেসিক্যালি যদি সেকেন্ডৰ পৰা ইয়াতে আহে ফার্স্টত থার্ডৰ পৰা যদি ফার্স্টত আহে বা ফোর্থৰ পৰা ফার্স্টত আহে তেতিয়া আমি যে ইয়াতে লাইট পাম ইয়াৰ পৰা ফটন ৰিলিজ হ'ব না এনেকা হতে ইয়াৰ পৰা এনেকা হতে কি হ'ব ফটন ৰিলিজ হ'ব সো সেই ফটনটোৰ কিবা এটা এনাৰ্জি থাকিব মানে লাইট পোহৰ এটা থাকিব সো এই যেটো ৰেডিয়েশন পাবা সিরিজ পাবা আমি লাস্ট ক্লাছত গোটে ডিটেইলছত চাইছো স্পেক্ট্রাল সিরিজ চাবা তাতে এটা আমি হেবোৰত এন্টাৰ নকৰো সো বেসিক্যালি যেতিয়া এনেকে আহিব তো ইয়াতে যিবোৰ পোহৰ পাবা বা এইটো যেটো সিরিজ হ'ব এই সিরিজটো কি বুলি কলে লাইমান সিরিজ বুলি কলে ওকে এটো কি বুলি কবা লাইমান সিরিজ LYMAN লাইমান ওকে লাইমান সিরিজ তাৰ পিছত যদি ইয়াতে আহে ওকে যদি সেকেন্ডটোত আহে থাৰ্ডটোৰ পৰা যদি ফোর্থৰ পৰা সেকেন্ডত আহে যদি ফিফথৰ পৰা সেকেন্ডত আহে হেতু কি বুলি কবা লাইমাৰ পিছত বামাৰ আহে ওকে BALMER বামাৰ সিরিজ বালমাৰ বুলি কয় তাৰ পিছত কি আহিব যদি
থাৰ্ডটোত আহে ফ'ৰ্থৰ পৰা ওকে যদি ফিফথৰ পৰা থাৰ্ডত আহে তেতিয়া আৰু যদি ছিক্সথৰ পৰাও থাৰ্ডত আহিছে তেতিয়া লাইমান বামাৰ পাঁচ চেইন সিৰিজ বুলি কম তাৰপিছত যদি ফ'ৰ্থত আহে তেতিয়া আমি কম ব্ৰেকেট সিৰিজ তাৰপিছত পিফন সিৰিজ ওকে হেনেকে আমি কৈ যাম এটা মেইন ইম্পৰ্টেন্ট বস্তুটো হৈছে যে ইয়াতে এনাৰ্জিৰ ভ্যালুটো তুমি এটো জানা সাপোজ বাকি কেটা নাজানা উলিয়াব লাগিব না তো মুহস্তটো কৰি থাকিব দিগদাৰ লাগিব সো হেকানে কেনেকে উলিয়াবা তাৰ কাৰণে সিম্পল টেকনিক আছে টেকনিকটো কি হয় যে এটা ফৰ্মুলা en ইয়াতে যেটো e1 আছে ডিভাইডেড বাই n স্কয়াৰ কৰি দিয়া সাপোজ তোমাক 2 নম্বৰ ষ্টেটটোত ওকে n 2 যেটো অৰবিট সো 2 নম্বৰটোত কিমানখিনি এনাৰ্জি আছে ই টোৰ ভ্যালুটো লাগে তোমাক সো তেতিয়া কি কৰিবা ই টোৰ ভ্যালুটোৰ কাৰণে তুমি n ৰ জায়গাত 2 বহাই দিবা ই টোৰ ভ্যালু লাগে ন সো n ৰ জায়গাত ইয়াতে 2 বহাই দিবা that is equal to e1 মানে কিমান -13.6 ডিভাইডেড বাই n ৰ জায়গাত 2 বহাবা স্কয়াৰ হৈ যাব তো 2 to 4 4 এর এটো যেটা ডিভাইড কৰিবা কিমান আহিব -3.4 ইলেক্ট্ৰন ভোল্ট ওকে এনেকে লিখি দিবা সো বেসিক্যালি ই টোৰ ভ্যালুটো কিমান পালা -3.4 ইলেক্ট্ৰন ভোল্ট তাৰপিছত ঠিক তেনেকে e3 ৰ ভ্যালু কিমান পাবা সো e3 is equal to -13.6 ডিভাইডেড বাই 3 স্কয়াৰ হ'ব সো এটো যেটা ডিভাইড কৰিবা কিমান আহিব that is 9 এৰে কৰিব না সো 9 1 যা 9 তাৰপিছত ডেসিমেল 9 5 যা 45 9 1 যা তো এনেকে পাবা ইলেক্ট্ৰন ভোল্ট লিখি দিবা সো এটোৰ এনাৰ্জি কিমান হ'ব -1.51 ইলেক্ট্ৰন ভোল্ট এটা e4 ৰ ভ্যালু লাগে সো আমি কি কৰিম n ৰ জায়গাত 4 লগাই দিম that is equal to -13.6 ডিভাইডেড বাই 4 স্কয়াৰ হ'ব সো 4 এৰে যেটা ডিভাইড কৰিবা সো কিমান আহিব 0.85 আহিব এনেকে কৈ দিলা ঠিক আছে সো এটো কিমান হ'ব ডিভাইড কৰিবা 16 এৰে কৰাৰ পিছত কি হ'ব 0.85 আহিব আৰু এটো মাইনাসত থাকিব তাৰ পিছত e5 ৰ ভ্যালুটো কিমান হ'ব 5 টো লগাই দিবা হন সো বেসিক্যালি e5 ৰ ভ্যালু that is equal to 13.6 ডিভাইডেড বাই টো নিজে উলিয়াবা এটো 5 স্কয়াৰ হ'ব হন সো 5 স্কয়াৰ কৰাৰ পিছত কিবা এটা ভ্যালু আহিব কিমান আহিব হেতু উলিয়াই পেনে মোক জনাবা ওকে সো পাৰিবা 0.5 আহিব কাই আই গেস তো এবাৰ ট্রাই কৰি চাবা ডিভাইড কৰিবা ওকে সো এইখিনি আছিল বৰ্ডস কনসেপ্ট এইখিনি ইম্পৰ্টেন্ট ইয়াৰ পৰা কোৱেশ্চন আহে নেক্সট যেটো পইণ্ট আহিল হেতু হৈছে ওয়েভ নাম্বাৰ ওকে সো ওয়েভ নাম্বাৰৰ কনসেপ্টটো বুজিব কাৰণে এইখিনি অলপ মছিটো ঠিক আছে সো ওয়েভ নাম্বাৰে কি কয় ওয়েভ নাম্বাৰ সিম্পল আসলতে যে ওয়েভ নাম্বাৰ এই যেটো নিউ বাৰ যাক আমি ওয়েভ নাম্বাৰ বুলি কয় হেতু 1/λ মিনিং টু কি হয় এনেকে ভাবা যে সাপোজ এটো এটা নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ওকে এটো e is equal to 1 e is equal to 2 e is equal to 3 এটো হল তোমার গ্রাউন্ড স্টেট এটো হল তোমার ফার্স্ট এক্সাইটেড স্টেট এটো হল সেকেন্ড এক্সাইটেড স্টেট ওকে এনেকে কবা ভালকে লিখিবা এক্সাইটেড স্টেট ওকে সেকেন্ড এক্সাইটেড স্টেট বা এনেকে লিখি দিবা এক্সাইটেড স্টেট ওকে তো এনেকে ভালকে এক্সামত লিখিবা সো বেসিক্যালি তুমি এনেকে ভাবা যদি থার্ডৰ পৰা 2 লৈকে থাৰ্ডৰ পৰা যদি থাৰ্ডত এটা ইলেক্ট্ৰন আছে হি 2 লৈকে আহিল ওকে থাৰ্ডৰ পৰা 2 লৈকে আহিল সো যেতিয়া ইলেক্ট্ৰনটো থাৰ্ডৰ পৰা 2 লৈকে আহিব লেটস সে থাৰ্ডত তাৰ এনাৰ্জি e3 ৰ ভ্যালুটো যিমান থাকে কি এটো আছে -0. e3 ৰ ভ্যালুটো -1.51 ওকে সো মোক কথা এটা কোৱাচোন এনাৰ্জি কোনটো বেছি হ'ব ইয়াতে গ্ৰাউন্ড ষ্টেটত থকা যেটো এনাৰ্জি এটো বেছি হ'ব -13.6 বেছি হ'ব নে এটো বেছি হ'ব নে এটো বেছি হ'ব আনসার ইজ এটো বেছি হ'ব ওকে দেখিবৰ কাৰণে এটো কম লাগিছে কিন্তু মাইনাসত আছে না সো মাইনাসত থাকিলে এটো ডাঙৰ হৈ যাব ওকে তো মাইনাস থাকিলে সৰুটো ডাঙৰ হৈ যায় ইন এ সেন্স মাইনাসটোৰ ভ্যালু ডাঙৰ নে -1 ৰ ভ্যালু ডাঙৰ ওকে সো আমি কম -1 ৰ ভ্যালু ডাঙৰ ওকে সো -2তকে -1 ডাঙৰ তো মাইনাস থাকিলে সৰুটোৱে ডাঙৰ হৈ যাব সো বেসিক্যালি এনেকে ভাবা যিমানে দূৰত যাব এনাৰ্জি বাঢ়ি গৈ থাকিব তো এনেকে ভাবা এটো এনাৰ্জি লেটস সে 5 জুল আছে এনে ধৰি ললো এটো 10 জুল এটো লেটস সে 15 জুল এনেকে ধৰা তাৰ পিছত 20 জুল সো ইয়াতে এনাৰ্জি কিমান আছে তাৰ 15 জুল যেতে হি ইয়াতে যাব তেতে তাক এনাৰ্জি লাগে 10 কিন্তু এক্সট্ৰা 5 ৰৈ গল ন হে 5 খিনি কত যাব সো যেতে হি ইয়াতে আহিব আহতে কি হ'ব এটা ফটন ৰিলিজ হ'ব ওকে ফটন এটা ৰিলিজ হ'ব সো হে যেটো ফটন হে ফটনটোৰ এনাৰ্জি থাকিব না হে এনাৰ্জিটোকে আমি কি বুলি কম এই যেটো আগতে কিমান আছিল 15 আছিল -10 কৰিলা তো ইট মিন্স 5 জুল হ'ব ফটনটোৰ এনাৰ্জি আৰু ফটনটোৰ এনাৰ্জি e is equal to h nu বুলি লিখিব পাৰা ওকে h মানে প্ল্যাঙ্কস কনস্ট্যান্ট যাৰ ফিক্স ভ্যালুটো হৈছে 6.6 * 10⁻³ জুল সেকেন্ড তাৰ পিছত নিউ মানে কি হয় ফ্ৰিকুৱেন্সি অফ দা ফটন ওকে ফটনটো যে ওলাব তাৰ ফ্ৰিকুৱেন্সিটো নিউ তাৰ পিছত ইয়াতে 5 জুল এনেকে লিখি দিবা মানে ডিফাৰেন্সটো হ'ব আৰু ফটনটোৰ এনাৰ্জিটো সো যদি সাপোজ ইয়াৰ পৰা ইয়ালৈকে আহে ইয়াৰ পৰা এটো মানে থাৰ্ড অৰবিটৰ পৰা ফাৰ্ষ্টত আহিলে গ্ৰাউন্ড ষ্টেটত আহিলে সো এটো তোমাক এনেকৈ ক'ব পাৰে যে সেকেন্ড এক্সাইটেড ষ্টেটৰ পৰা কলৈকে আহিছে গ্ৰাউন্ড ষ্টেটত আহিছে ওকে জিএস ৰত ক'ব হৈছিল তো গ্ৰাউন্ড ষ্টেটত আহিছিলে সো সেকেন্ড ষ্টেটৰ পৰা গ্ৰাউন্ড ষ্টেটত আহিছে সো ইট মিন্স এনেকৈ ক'ব পাৰো যে আমি e2 ৰ পৰা e3 ৰ পৰা আহিছে ন সো e3 ৰ পৰা আহিছে
E1 ওকে সো সেকেন্ড স্টেট যে এক্সাইটেড স্টেট কিন্তু আমি E3 লিখিব লাগিব সো এইখিনিতে বহুতে খেলিমেলি কৰি দিয়া সো বেসিক্যালি E3 ৰ পৰা E1 ত যেতিয়া আহিবা তেতিয়া এনাৰ্জি ৰিলিজ হ'ব মানে ফটন ৰিলিজ হ'ব এনেকৈ হয় না সো ফটনটো যে ৰিলিজ হ'ব সেই ফটনটোৰ এনাৰ্জি কিমান হ'ব কেনেকৈ লিখিবা ইয়াতে এনাৰ্জি কিমান আছিল দ্যাট ইজ E3 E1 কৰিবা ওকে সো E3 ৰ ভ্যালু 15 5 কিমান হ'ব 10 হ'ব So basically এবাৰ এনাৰ্জি কিমান ৰিলিজ হ'ব 10 জুল so it means এই ফটনটোৰ এনাৰ্জি বেছি এই ফটনৰ এনাৰ্জি কিমান 5 তো it means এই ফটনটোৰ এনাৰ্জি বেছি কাৰণে ইয়াৰ পোহৰ বেছি হ'ব so ইয়াৰ পৰা যেতিয়া লাইট মানে ইলেক্ট্ৰন এটা জাম্প কৰিব তেতিয়া কি হ'ব এটা ফটন ৰিলিজ হ'ব মানে পোহৰ পাবা কিবা সেই পোহৰটোৰ যেটো ষ্ট্ৰংনেস হেতু বেছি হ'ব কম্পেয়াৰ্ড টু দিস ওকে কাৰণ ইয়াতে এনাৰ্জিটো কম ফটনটোৰ সো ফটনটোৰ কাৰণে হে পোহৰটো দেখা পাম আমি স্পেক্ট্রাল লাইনস তো হে স্পেক্ট্রাল লাইনসৰ যেটো ষ্ট্ৰংনেস ইন্টেন্সিটি হেতু বেছি হ'ব যদি এনাৰ্জি গ্যাপটো বেছি হয় মানে এই দুই গ্যাপটো বেছি হলে ওকে সো বেসিক্যালি যদি ইয়াৰ পৰা 5 নম্বৰটোৰ পৰা আহিল বলে 1 নম্বৰটো তেতে কি হ'ব তেতে এনাৰ্জি আৰু বেছি ৰিলিজ হ'ব ওকে সো ফটনটোৰ এনাৰ্জি আৰু বেছি হ'ব হেনেকে আমি কব পাৰো সো এটা জোৱা ইয়াতে যে আহিলে ইয়াতে এই যেটো ফটন এই ফটনটো যে এনেকে দৌৰ মাৰিলে ইয়াৰ মানে ইলেক্ট্ৰন দৌৰিছে না সো ইলেক্ট্ৰনটো যেতিয়া ইয়াতে দৌৰিলে তেতিয়া কি হল ফটন ৰিলিজ ফটনটোৰ কি হ'ব ফ্ৰিকোয়েন্সি থাকিব সেই ফ্ৰিকোয়েন্সিটো কিমান দ্যাট ইজ ইকুৱেল টু আমি এনেকে লিখিব পাৰো ন ইয়াৰ যেটো এনাৰ্জি সেই এনাৰ্জিটোক আমি 15 - 10 লিখিছো 15 মানে E3 ধৰা সো বেসিক্যালি আমি এনেকে কপৰে ইয়াৰ পৰা ইয়ালৈকে যেতিয়া যাব E3 ৰ পৰা E2 ত গৈছে সো ইট মিন্স আমি লিখিম E3 - E2 ওকে এনেকে লিখিব লাগিব E3 ৰ পৰা E2 ত গৈছে ন সো E3 - E2 লিখিব লাগিব সো ইয়াতে E3 ৰ পৰা E1 ত গৈছে সো এনাৰ্জি যেটো হ'ব ফটনৰ কি লিখিবা E3 - E1 লিখিবা এনাৰ্জি ফটনৰ ওকে সো ইয়াতে এই যেটো এনাৰ্জিটোক h নিউ লিখিবা দ্যাট ইজ ইকুৱেল টু E3 - E2 লিখিবা এন্ড দ্যাট ইজ ইকুৱেল টু নিউ মানে কি লিখিবা নিউ মানে E3 - E1 লিখিবা ডিভাইডেড বাই কি লিখিবা h লিখিব পাৰা সো নিউ মানে ফ্ৰিকোয়েন্সি এটো ফ্ৰিকোয়েন্সি ওকে সো বেসিক্যালি এই যেটো ফটন হ'ব ফটনটোৰ ওয়েভলেংথ উলিয়াব পাৰা ওকে কেনেকৈ উলিয়াবা সো তোমালোকে জানা এটো ফৰ্মুলাটো আৰু বা ইয়াৰ পৰা উলিয়াব পাৰে ডাইৰেক্ট c = lambda nu ওকে এটো ফৰ্মুলা সো lambda = কি লিখিবা c by nu = কি লিখিবা c by lambda লিখিবা হয় না তো এতে nu মানে c by lambda লিখিবা = E3 - E1 divided by h তো যদি ল্যামডাৰ ভ্যালু লাগে c টু ইপিনে তলত লৈ যোৱা এনেকে ক্ৰস মাল্টিপ্লাই কৰা পাবা বাট ল্যামডাৰ ভ্যালুটো উলিয়াবৰ কাৰণে এটো ফৰ্মুলা ইউজ হ'ব সো এই ফৰ্মুলাটোত মানে এটো কি হয় এই যেটো ল্যামডা বুজাইছে এই ল্যামডাটো কাৰ ল্যামডা হয় ওয়েভলেংথ ওকে কাৰ ওয়েভলেংথ এটো কাৰ ওয়েভলেংথ হ'ব ওয়েভলেংথ অফ ফটন সো যেটো ফটন ৰিলিজ হ'ব না যেতে ইলেক্ট্ৰন এটা হাই এনাৰ্জি ষ্টেটৰ পৰা লো এনাৰ্জি ষ্টেটত আহিব সো এনেকে যিমানে যাব এনাৰ্জি ষ্টেটবোৰ হাই হৈ যাব হাই এনাৰ্জি ষ্টেটৰ পৰা লো এনাৰ্জি ষ্টেটত যেতিয়া আহিব ইলেক্ট্ৰন এটা তেতে কি হ'ব সে তেতিয়া আমি কম যে ফটন ৰিলিজ হৈছে আৰু ফটনটোৰ এনাৰ্জি কিমান হ'ব সেই এনাৰ্জিটো উলিয়াবৰ কাৰণে মাইনাস কৰি দিবা ওকে E2 ৰ পৰা 2 ৰ পৰা 1 তাইছে E2 - E1 কৰিবা 3 ৰ পৰা 1 তাইছে E3 - E1 কৰিবা এনাৰ্জি ওলাই যাব বাট সেই যেটো ফটন তাৰ যেটো ওয়েভলেংথ হ'ব উলিয়াবৰ কাৰণে এটো ফৰ্মুলা ইউজ কৰিম আৰু এটো কি হয় নিউ বাৰ এটো কম আমি ওয়েভ নাম্বাৰ বুলি ওকে সো এইখিনি সো n1 মানে কি হ'ব এটা চোৱা n1 ত এই কেছটোত চোৱা 1 আহিছে হয় না তো 3 ৰ পৰা 1 ত আহিছে সো য'ত আহিছে হেতুক আমি n1 বুলি কম য'ৰ পৰা আহিছে হেতুক আমি n2 বুলি কম ওকে সো ইয়াতে 1 ত আহিছে সো ইট মিন্স আমি কি কৰিম n1 ৰ জাগাত কি লগাই দিম 1 মানে এটো লগাই দিম 1 ত আহিছে কাৰণে 1 লগাই দিম 2 কৰ পৰা আহিছে 3 ৰ পৰা আহিছে সো n2 ৰ জাগাত আমি 3 লিখিব লাগিব ওকে সো এই কেছটোত n2 ৰ জাগাত 3 হ'ব আৰু n1 ৰ জাগাত কিমান হ'ব 1 হ'ব আমি সাম কোৱেশ্চন বু কৰিলে তেতিয়া ভালকে ক্লিয়াৰ হৈ যাব ওকে সো বেসিক্যালি এইখিনি কনসেপ্ট আছিল তোমালোকৰ পাৰিবা ইজি হয় সো আমি আৰামছে এনেকে এটো উলিয়াই দিব পাৰা যদি অসুবিধা পাইছা সো এনেকে ধৰা যে সিচুৱেশনটো এটা এটো হল তোমাৰ ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ইয়াতে এটা ইলেক্ট্রন আছে আৰু সেই ইলেক্ট্রনটো লেটস সে এটো হল E1 E2 E3 ওকে E2 E3 সো 3 ৰ পৰা কোড আহিছে E1 ত আহিছে সো আমি কম যে E3 ৰ পৰা কোড আহিছে E1 ত আহিছে সো ইয়াতে যেটো ফৰ্মুলা লিখিবা ল্যামডাৰ কাৰণে ওয়েভ নাম্বাৰ 1 বাই ল্যামডা ইজ ইকুৱেল টু r ৰ এটা ফিক্স ভ্যালু আছে এটো সাম বাৰো কোৱেশ্চন কৰিলে ক্লিয়াৰ হৈ যাব এই বস্তু সো 1 ডিভাইডেড বাই n1 স্কয়াৰ n1 মানে কি হ'ব যত আহিছে 1 ত আহিছে না সো ইয়াতে 1 স্কয়াৰ লিখিবা মাইনাস n2 মানে কৰ পৰা আহিছে 3 ৰ পৰা আহিছে সো আমি n2 ৰ জায়গা 3 লিখিম আৰু ইয়াতে স্কয়াৰ কৰি দিম এখিনি ক্যালকুলেট কৰিবা r ৰ ভ্যালু 1.1 ইনটু 10 টু দি পাৱাৰ মাইনাস 10 টু দি পাৱাৰ 7 r ৰ ভ্যালু কিমান ৰিডবাৰ্গ কনস্ট্যান্ট 1.1 ইনটু 10 টু দি পাৱাৰ 7 একেবাৰে ইজি হয় আমি কোৱেশ্চন কৰিলে গোটেখিনি মনত ৰৈ যাব ক্লিয়াৰ হৈ যাব ওকে সো এখিনি ক্যালকুলেট কৰাৰ পিছত ল্যামডাৰ ভ্যালুটো পাবা সো ল্যামডাৰ ভ্যালুটো কিমান হ'ব কিবা এটা হ'ব আৰু r ৰ ভ্যালু লিখিবা r ৰ ভ্যালু ঠিক আছে এনেকে কৰি দিয়া
ইজ ইকুৱেল টু r এটো কিমান হ'ব 3 3 গুণ 9 হ'ব ন 8 ডিভাইডেড বাই 9 হ'ব সো বেসিক্যালি ল্যামডা ইজ ইকুৱেল টু কি লিখিবা 9 বাই 8 r তো তলত আহিব সো 9 বাই 8 লিখিবা r মানে কিমান 1.1 ইনটু 10 টু দি পাৱাৰ সো r ৰ ভ্যালু আৰু ইয়াতে 7 লিখি দিবা 7 টো ওপৰত যাব সো 8 ৰে এটো কাটি দিবা এবোৰ কৰিবা ইজি হয় পাৰিবা সো কিবা এটা আনসাৰ আহিব বেসিক্যালি সো এনেকে মানে কৰিব লাগিব আমি কৰিম এটা কোৱেশ্চন সো তোমালোকে এটা কাম কৰা এইখিনি তো মছি দিও নোট কৰি ৰাখিবা ভালকে ফাৰ্স্ট যেটো কোৱেশ্চন হেতু এবাৰ নিজে ট্ৰাই কৰাচোন ওকে ইজি হয় পাৰিবতো লাগে সো নিজে এবাৰ ট্ৰাই কৰা তাৰ পিছত তোমালোকে সলিউশনটো চাবা ওকে তো ফাৰ্স্ট কোৱেশ্চন এবাৰ নিজে ট্ৰাই কৰিব লাগিব ঠিক আছে এমাত্ৰ কৰা ভিডিওটো পজ কৰা আৰু এমাত্ৰ ট্ৰাই কৰা ঠিক আছে এই কোৱেশ্চনটো আহিছিলে বোৰ্ড এক্সাম 2022 ত ভালকে মন কৰিবা কি কৈছে এ ন্যাৰো beam of protons each having 4.1 MeV mega electron volt energy is approaching a sheet of lead okay z is equal to 82 so এনেকে সিম্পল ভাবা যে এটো ন্যাৰো beam আৰু ওকে সো ন্যাৰো beam কাৰ beam বুলি কলে proton সো এনেকে proton গৈ আছে এবাৰ আলফা পাৰ্টিকল জনে proton গৈছে সো ইয়াতে এখন sheet আছে ওকে আৰু এই sheet খনৰ নাম কি হয় lead okay আৰু ইয়াৰ যেটো z ৰ ভ্যালু হেতু কিমান দি আছে 82 okay lead ৰ যেটো z ৰ ভ্যালু হেতু কিমান দি আছে 82 আৰু এই যেটো proton তো এনেকে গৈছে হেয়াৰ যেটো কাইনেটিক এনাৰ্জি টো কিমান হ'ব that is আমাক দি আছে 4.1 mega electron volt okay so 4.1 mega মানে কি 10 to the power 6 electron volt মানে কিমান হয় জানা ন 1 electron volt মানে 1.6 into 10 to the power minus 19 joule so basically you can write it as 4.1 into 1.6 into 10 to the power minus 13 joule এনেকৈ লিখিব পাৰা so electron volt পৰা আমি জুলত নিব লাগিব so আমাক কৈছে calculate the speed of proton in the beam and the distance of its closest approach okay so আমাক লাগে speed of proton number 1 question ton so speed er kane ki lagibo speed er kane so asalte kinetic energy mane ki half mv square tar por ami speed to pai jam half mv square okay so yate jetu v square ase that can be written as 2 into kinetic energy divided by m likhibo para হয় না so cross multiply kora so kinetic energy to value to kiman diye ase that is 4.1 into 1.6 into 10 to the power minus 13 joule divided by m মানে mass okay so কাৰ mass protonৰ mass জানা তোমালোকে কিমান হ'ব 1.6 into 10 to the power minus 27 okay kg লিখি দিবা so 1.6 কাটি গল তাৰ পিছত এটো ওপৰত যাব ন গলে কিমান লিখিবা 2 into 4.1 into 10 to the power 7 ৰ পৰা 3 গলে 4 হ'ব তো 14 হ'ব so এটো v square ৰ ভ্যালু রাইট so যদি আমি both side root লও তেতে v পাই যাম তোমাক v ৰ ভ্যালু লাগে root 2 ৰ ভ্যালু কিমান হয় এটো root 2 হ'ব না so root 2 ৰ ভ্যালু 1.4 আৰু এটো 4.1 ৰ root 4.1 টক তুমি approximately এটাৰ কাৰণে approximately 4 বুলি ধৰিব পাৰা okay 4.1 মানে approximately 4 ধৰিছা so 4 ৰ root ললে কিমান হ'ব 2 হ'ব মানে 4.1 ৰ root ললে কিমান হ'ব 2.0 something হ'ব so it means directly 4.1 ৰ root to 2 লিখিব পাৰা okay মানে approximately আৰু 10 to the power 14 ৰ root কিমান হ'ব 10 to the power 7 হ'ব 14 ৰ আধা হৈ যাব so basically you can write it as 2.8 into 10 to the power 7 আৰু ইয়াতে কি লিখিবা মিটাৰ পাৰ সেকেন্ড so এটো বিচাৰিছিলে তোমাক নাম্বাৰ 1 কোৱেশ্চন যে velocity টো কিমান হ'ব okay so এবাৰ নেক্সট কোৱেশ্চন টো আমাক কি হৈছে distance of closest approach okay distance of closest approach লাগে নাম্বাৰ 2 কোৱেশ্চন so তাৰ কাৰণে কি কৰিবা সিম্পল এনেকে ভাবা যে এটো হৈছে তোমাৰ নিউক্লিয়াছ টো আৰু এটো হৈছে এটম টো okay atom or nucleus so jetia alpha particle eta ase okay alpha no ebar proton thik ase proton bole koise na so basically proton to enake tumi mari pothala teleke jabo nore karon proton to ki hoy positive charge to positive ok repel koribo na so basically yalo ke hel tar pora enake return maribo laga hol so ei jetu distance etu ke ame kom minimum distance joloke hi jabo parise closest approach okay ba hetu ke ame r not boli kolo aru r not mane ki that is এটো distance of closest approach হেতুৰে ভ্যালু তো আমাক লাগে ওকে সো তাৰ কাৰণে কি কৰিবা r not উলিয়াৰ সো ডাইৰেক্টলি এটো ফৰ্মুলা বহাই লাভ নাই একো সো আমি কি কৰিম টেকনিক্যালি অলপগত জেনেকে কৰিছিল হেনেকে কৰি তিতে বেছি মনত থাকে মানে বস্তুবোৰ ওকে সো ইয়াতে এটো যেটো proton তো ইয়ালৈকে আহি পালে আহি পোৱাৰ পিছত ইয়াতে যেটো proton তোৰ চাৰ্জ হ'ব হে চাৰ্জ তো q1 বুলি কৈ দিলো proton তোৰ চাৰ্জ কিমান হয় e হয় ওকে এটা protonত চাৰ্জ কিমান থাকিব ইলেক্ট্ৰনৰ সমান তো বেসিক্যালি e লিখিলা
তাৰপিছত এইটো নিউক্লিয়াছ তো এই নিউক্লিয়াছটো চাৰ্জ কিমান থাকিব q2 বুলি কলো দ্যাট ইজ ইকুৱেল টু নিউক্লিয়াছটো চাৰ্জ z প্ৰটন আছে সো zd হ'ব নিউক্লিয়াছৰ চাৰ্জটো অলৱেজ zd ওকে কাৰণ তাতে z নাম্বাৰ অফ প্ৰটনছ যিমান হয় এটা গোল্ড বুলি কৈছে লিড বুলি কৈছে তো z ৰ ভ্যালু 82 লিখিবা হয় নহয় সো z মানে নাম্বাৰ অফ প্ৰটনছ তো নিউক্লিয়াছত zd চাৰ্জ থাকিব সো বেসিক্যালি এই কেছটো তুমি কি লিখিবা ইয়াতে যেটো কাইনেটিক এনাৰ্জি ৰাখি আহি আছিল হেতু কাইনেটিক এনাৰ্জি কোড কনভাৰ্ট হৈ যাব that is potential energy okay so it means আমি কব পাৰো নে যে kinetic energy is equal to potential energy তো potential energy মানে কি হ'ব k q1 q2 divided by r এনেকে লিখিবা এটো ফৰ্মুলা potential energy k q1 q2 divided by r so it is what k মানে কি হয় k মানে তো k থাকক q1 মানে কি লিখিবা e লিখিবা q2 মানে কি লিখিবা z e লিখিবা divided by r মানে তো r not লিখিবা okay r not so এতিয়া r not তো যদি ইপিনে লৈ আহা k e to যদি তলত লৈ যোৱা you can write it as k z e square divided by kinetic energy লিখি দিব লাগিব ওকে r not মানে কি লিখিবা k z e square divided by kinetic energy সো এটা আমি ভ্যালুজ খিনি যদি বহাই দিও তেতিয়া r not ৰ ভ্যালুটো পাই যাম সো আমাক r not লাগে k মানে 9 into 10 to the power 9 z মানে কিমান হ'ব z মানে 82 ওকে তাৰপিছত e মানে 1.6 into 10 to the power minus 19 কুলম আৰু এটো স্কয়াৰ হ'ব divided by kinetic energy কিমান লিখিবা that is 4.1 into 1.6 into 10 to the power minus 13 এনেকে লিখি দিবা ওকে kinetic energy ভ্যালুটো লিখি দিলা সো এটা এখানে ক্যালকুলেট কৰিব পাৰিবা 1.6 কাটি যাব তাৰপিছত এটো কাটিব পাৰিবা সো এখানে তোমালোকে ক্যালকুলেট কৰিবা কৰাৰ পিছত কিমান আহিব আনসাৰটো 28.8 into 10 to the power minus 15 মিটাৰত আহিব ওকে r not মানে কি এটা ডিসটেন্স মিটাৰত আহিব সো বেসিক্যালি ডিসটেন্সটোক আমি এনেকৈ লিখিব পাৰো 28.8 ফেমটোমিটাৰ ওকে সো এক্সামত ফেমটোমিটাৰ থাকিব পাৰে ফেমটো মানে কি 10 to the power minus 15 যেনেকে ন্যানো মানে কি হয় এটো যে তোমালোকে জানা ঠিক আছে গোটেটো লিখি দিও সো তোমালোকে জানা যে মিলি মানে কি হয় মিলি 1 মিলি is equal to 10 to the power minus 3 মিটাৰ ওকে তাৰপিছত 1 মাইক্ৰো মানে কি 1 মাইক্ৰোমিটাৰ মানে কি হ'ব 10 to the power minus 6 মিটাৰ তাৰপিছত যদি খুধে যে 1 ন্যানোমিটাৰ মানে কি হ'ব 10 to the power minus 9 মিটাৰ 3 কে বাঢ়ি যাব তাৰপিছত 1 পিকোমিটাৰ মানে 10 to the power minus 12 মিটাৰ তাৰপিছত 1 ফেমটোমিটাৰ তাৰপিছত এটো কি লিখিবা 10 to the power minus 15 মিটাৰ ওকে সো বেসিক্যালি এনেকে দিব পাৰি যিকোনো সো টেনশন নলবা ফেমটোমিটাৰ মানে 10 to the power minus 15 ওকে তাৰপিছত আংস্ট্ৰম মানে 10 to the power minus 10 এটো আৰু 1 আংস্ট্ৰম যে থাকে that is equal to 10 to the power minus 10 meter okay it is special বাকি কেটা 3 এনেকে বাঢ়ি যাব সো এটা আমাক বিচাৰিছিলে যে কিমানখিনি হ'ব ডিসটেন্স অফ ক্লোজেষ্ট স্টেপ টু সেটো আমি পালো ওকে সো এটা যেটো নেক্সট কোৱেশ্চন এখিনি মছিটো তোমালোকে বৰ নোট কৰি যাবা সো এটা যেটো নেক্সট কোৱেশ্চন হেতু সলভ কৰো ওকে সো তোমালোকে এবাৰ নিজে ট্রাই কৰা ভিডিওটো পজ কৰি এই কোৱেশ্চনটো 2022 বোৰ্ড এক্সামত আহিছিল ভালকে মন কৰিবা কি কৈছে ইয়াতে দুটা কোৱেশ্চন খুদিছে যে ইন গিগাৰ্ড মাৰ্জডেন এক্সপেৰিমেন্ট মানে হেতু আলফা পাৰ্টিকল স্ক্যাটাৰিং এক্সপেৰিমেন্ট বা ৰাদাৰফোৰ্ডছ এক্সপেৰিমেন্ট বুলি কব পাৰা বিকজ গিগাৰ্ড আৰু মাৰ্জডেন কোন আছিল ৰাদাৰফোৰ্ডৰ এছোসিয়েটছ আছিল এসিস্টেন্ট টাইপ বা ষ্টুডেন্টস কব পাৰা সো জুনিয়ৰ তো গিগাৰ্ড আৰু মাৰ্জডেনে এক্সপেৰিমেন্টটো কৰিছিল অন দা সাজেশন অফ ৰাদাৰফোৰ্ড ওকে সো এই যেটো এক্সপেৰিমেন্ট তাত কি কলে গিগাৰ্ড মাৰ্জডেন এক্সপেৰিমেন্ট বা ৰাদাৰফোৰ্ডছ এক্সপেৰিমেন্ট calculate the distance of closest approach for an alpha particle with energy this much consider that the particle is approaching gold nucleus okay so simple bhaba enake je etut number 1 part tut so eta alpha particle ase hi enake jai ase okay tar pisot yate eta goldor nucleus ase to etu eta nucleus hol tar pisot etu hol atom to so alpha particle to yaleke jaba paribo hon na so yate alpha particle to jai ase kiman kinetic energy jai ase that is equal to kinetic energy is 2.56 okay 2.56 into 10 to the power minus 12 joule iman khini dia ase kinetic energy tar pisot is it gold boli koise na to yar z er value to kiman hobo 79 hobo okay gold er z er value dia ase in the head on position to basically yate amak ki lage r not er value lage okay so r not mane kon khini hobo r not mane ami ko paro je khini distance hobo r not সো r not er value to কিমান হ'ব হেতু বিচাৰিছিলে তো আসলে তোমালোকে এনেকে ভাবা সিম্পল যে এই যেটো কাইনেটিক এনাৰ্জি হেতু কি হ'ব ইয়াৰ পটেনশিয়াল এনাৰ্জি লগত ইকুৱেল হ'ব সো ইয়াতে লেটস সে আলফা পাৰ্টিকল টো আহি পালে
ওকে সো ইয়াতে যেটো চাৰ্জ থাকিব হে চাৰ্জটো কি বুলি কবা লেটস সে ইয়াত আলফা পাৰ্টিকলটোৰ চাৰ্জটো q1 বুলি কলা দ্যাট ইজ আলফা পাৰ্টিকলত কি থাকিব দুটা প্ৰটন দুটা নিউট্ৰন সো দুটা প্ৰটনৰ চাৰ্জ কিমান হ'ব 2e নিউট্ৰনটো চাৰ্জ নাই সো ইয়াতে যেটো নিউক্লিয়াছ আছে ইয়াৰ যেটো চাৰ্জ হ'ব q2 হেতৰ ভ্যালু কিমান হ'ব দ্যাট ইজ z e বুলি কবা ওকে সো এনেকে কলা এটা সো ইহতৰ যেটো পটেনশিয়াল এনাৰ্জি হ'ব হেতু কিমান হ'ব সো পটেনশিয়াল এনাৰ্জি ইজ ইকুৱেল টু k q1 q2 divided by r লিখিবা এটো হল ফর্মুলা তো সো k লিখিলা q1 মানে কি লিখিলা q1 মানে 2e লিখিবা q2 মানে ze লিখিবা divided by r not লিখিবা ওকে সো এটা এখানে কি লিখিব পাৰা এখানে লিখিব পাৰা k 2e স্কয়ার z লিখিবা হনে সো z এর ভ্যালু ডাইরেক্ট লিখি দিব পাৰা এটা ঠিক আছে লিখি দিও 79 হ'ব ওকে সো 2 into 79 হ'ব into e স্কয়ার divided by r not লিখিবা ওকে সো এটা সব কাইনেটিক এনার্জি খিনি কি হ'ব পটেনশিয়াল এনার্জিৰ লগত ইকুৱেল হ'ব সো দ্যাট উইল ইমপ্লাই তো আমি এনেকে লিখিব পাৰো যে কাইনেটিক এনার্জিটোৰ ভ্যালু দিয়ে আছে সো পটেনশিয়াল এনার্জি মানে কিমান লিখিবা পটেনশিয়াল এনার্জি মানে এটো লিখিবা ন k2 into this much k2 into 79 into e square divided by r naught so from here you can say r naught is equal to k 2 into 79 into e square divided by kinetic energy okay so এটা এখানে ভ্যালুস বহাব লাগে তো কি লিখিবা r naught is equal to k মানে 9 into 10 to the power 9 তার পিছত 2 into 79 into e square e মানে 1.6 into 10 to the power minus 19 তার পিছত স্কয়ার ডিভাইডেড বাই কাইনেটিক এনার্জি কিমান 2.56 into 10 to the power minus 12 okay so এনেকে লিখিবা এটা এখিনিক তোমালোকে 2 ৰে ডিভাইড কৰি দিব পাৰা হয় না সো এনেকে যদি 2 ৰে এটো হিটক ডিভাইড কৰি দিয়া কিবা এটা আহিব এনেকে 2 1 * 2 2 2 * 4 তাৰ পিছত 2 8 * 16 তাৰ পিছত আকৌ এটো 2 ৰে কৰিব পাৰা হয় না সো 2 ৰে এনেকে কৰি মিলে কিবা এটা পাবা আসলতে আৰু এটো যে 19 স্কয়াৰ হৈ যাব ওকে 19 স্কয়াৰ কৰি নি দিবা মানে মই কব বিচাৰিছো 19 into 2 লিখিব লাগিব ওকে মানে 38 হ'ব -38 ওকে সো এটো এনেকে পাৰিবা এইবোৰ সো বেসিক্যালি এখানে যেটা তোমালোকে ক্যালকুলেট কৰিবা কি আহিব 14.22 আহিব ওকে 14.22 into 10 to the power minus 15 okay 14.22 into 10 to the power minus 15 meter নহলে কব পারে যে 14.22 তাৰ পিছত femtometer okay so basically r naught ৰ ভ্যালুটো বিচাৰিছিলে কিমান পালা 14.22 femtometer okay এটো হল নাম্বার 1 অর question to first part okay so এটা আমাক second part কি হইছে যে if the above experiment is repeated with a proton of the same energy then what will be the value of the distance of closest approach যদি same energy proton এবাৰ মাৰি পঠিওৱা তেতিয়া কিমান হ'ব ভ্যালুটো হেতু লাগে আমাক okay so diagram to same হ'ব কিন্তু এবাৰ কি কৰিবা proton মাৰি পঠাবা alpha particular জাগাত সো এনেকে গৈ আছে proton to so এটো হল তোমাৰ নিউক্লিয়াস তো ইয়ালৈকে আহি পালে জানিবা so as it to distance to কিমান হ'ব that distance is equal to r naught হ'ব so এবাৰ কিমান হ'ব r naught ৰ ভ্যালুটো হেতু তোমালোকে উলিয়াবা okay so r naught ৰ ভ্যালুটো উলিয়া টেকনিকটো গম পালা so এটো কৰিলে প্ৰ্যাকটিস হৈ যাব so protonৰ কাৰণে কেনেকে কৰিবা ইয়াতে পটেনশিয়াল এনাৰ্জি উলিয়াবা কাইনেটিক এনাৰ্জি সেম থাকিব okay কিমান দি আছে কাইনেটিক এনাৰ্জি 2.56 কৈছে কোৱেশ্চনটো 2.56 into 10 to the power minus 12 খালি ইয়াতে ডিফারেন্স তো কি ইয়াতে আলফা পার্টিকল মারিছিলা হেকানে চার্জ তো q1 2e আছিল সো এটা প্রোটন মারিছিলা তো প্রোটনৰ চার্জ তো কি থাকিব q1 = e লিখি দিয়া ওকে এটাই প্রোটন মানে এটাই e থাকিব চার্জ আৰু ইয়াতে q2 ৰ ভ্যালু তো কিমান থাকিব q2 মানে সেম থাকিব সো বেসিক্যালি ze থাকিব ওকে q2 ৰ ভ্যালু তো সো ইয়াতে জেনেকে কৰিলা সেম ইয়াতো কৰি দিয়া আৰামসে r naught ৰ ভ্যালু তো পাই যাবা সো কিমান আহিব হেতু মোক জনাবা ওকে সো আমি এটা নেক্সট যেটো কোৱেশ্চন হেতু সলভ কৰিলা ওকে so এখানে মুছি দিব লাগিব না তো তোমালোকে নোট কৰি যোৱা সো এটা আমি নেক্সট কোৱেশ্চন তো সলভ কৰম ওকে এই কোৱেশ্চনটো 2014 তো হৈছিলে 22 তো হৈছিলে 24 ৰ স্যাম্পল পেপাৰটো দিছিলে সো কি কৈছে কোৱেশ্চনটো ভালকে মন কৰিবা এনেকুৱা টাইপ কোৱেশ্চন আহি থাকে the total energy আৰু মই এভৰি ইয়াৰ দেখিছো ইয়াতে যিখিনি কনসেপ্ট শিকিবা ন এবাৰ সেই কনসেপ্ট খিনি পৰা কোৱেশ্চন আহিবই মানে এটো ফিক্স মই যেটো দেখিছো মানে প্যাটাৰ্নটো PYQ বোৰৰ the total energy of an electron in the first excited state of hydrogen atom is about -3 point electron volt 4 electron volt so এনেকে ভাবা যে এটো হৈছে এটা নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট এনেকে আছে আৰু কেইটামান বনাই ললা দুটা তিনটা মান so basically এই যেটো অরবিট এটোক আমি n = 1 বুলি কম ওকে এটো n = 2 n = 3 বুলি কম n = 4 বুলি কম আৰু ইয়াৰ যেটো এনাৰ্জি e1 হ'ব
ইয়াৰ এনাৰ্জিটো E2 হ'ব ইয়াৰ এনাৰ্জিটো E3 হ'ব ইয়াৰ এনাৰ্জিটো E4 হ'ব ওকে সো এটা সোৱা ইয়াতে যদি তোমাক কয় যে গ্ৰাউন্ড ষ্টেট কোনটো তুমি কবা যে এটো হল গ্ৰাউন্ড ষ্টেট আৰু এটো হল ফাৰ্স্ট এক্সাইটেড ষ্টেট সেকেন্ড এক্সাইটেড ষ্টেট থাৰ্ড এক্সাইটেড ষ্টেট ওকে এনেকে কলা তোমাক কোৱেশ্চনটোত কৈছে দ্য টোটাল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন দ্য ফাৰ্স্ট এক্সাইটেড ষ্টেট টোটাল এনাৰ্জি মানে কাইনেটিক এনাৰ্জি প্লাস পটেনশিয়াল এনাৰ্জি সো ফাৰ্স্ট এক্সাইটেড ষ্টেট মানে এটোৰ কথা কৈছে সো ইয়াতে যেটো টোটাল এনাৰ্জি হ'ব হেতুকে আমি E2 বুলি কওঁ সো E2 ৰ ভ্যালুটো কিমান দি আছে -3.4 ইলেক্ট্ৰন ভোল্ট বুলি দি থোৱা আছে কোৱেশ্চনটোত ওকে আমাক কৈছে হোৱাট ইজ দ্য কাইনেটিক এনাৰ্জি অফ দ্য ইলেক্ট্ৰন ইন ইটস ষ্টেট এটা নাম্বাৰ 1 কোৱেশ্চন সেকেন্ডত খুদিছে পটেনশিয়াল এনাৰ্জি অফ দ্য ইলেক্ট্ৰন ইন দিস ষ্টেট সো বেসিক্যালি ইজ ইট দ্য ফাৰ্স্ট এক্সাইটেড ষ্টেট এটুত কিমানখিনি কাইনেটিক এনাৰ্জি এণ্ড পটেনশিয়াল এনাৰ্জি আছে হেতু খুদিছে তাৰ পিছত সি নাম্বাৰটো নিজে মোক কবা তোমালোকে ওকে ফাৰ্স্ট এই দুটা বুজি লোৱা এ আৰু বি2 সো একচুয়ালি আইডিয়াটো এনেকে ভাবা যে এ নাম্বাৰ কোৱেশ্চনটোত ওকে সো এ নাম্বাৰ কোৱেশ্চনটোত আমাক কি বিচাৰিছে কাইনেটিক এনাৰ্জি তো আমি এনেকে ধৰি লও এ নাম্বাৰ কোৱেশ্চনটোত সিম্পল এনেকে যে এই যেটো ডায়াগ্ৰাম আছে এই ডায়াগ্ৰামটোত আমাক কৈছে যে ফাৰ্স্ট অৰবিট সো আমি এনেকে ভাবো যে এটো হৈছে এটা নিউক্লিয়াছ এটো ডায়াগ্ৰামটো ধৰা এটো হল নিউক্লিয়াছটো তাৰ পিছত এটো হল তোমাৰ ফাৰ্স্ট গ্ৰাউন্ড ষ্টেট হ'ব এটো ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিটটো হ'ব ফাৰ্স্ট এক্সাইটেড ষ্টেট ঠিক আছে সো এটো হল তোমাৰ ফাৰ্স্ট এক্সাইটেড ষ্টেট যাক আমি E2 বুলি কলো E2 ৰ ভ্যালুটো দি আছে -3.4 ইলেক্ট্ৰন ভোল্ট ওকে আৰু এটো হল গ্ৰাউন্ড ষ্টেট সো এটা তুমি এনেকে ইমেজিন কৰিব পাৰা আউন এনেকে ইমেজিন কৰা সো নিউক্লিয়াছটো মাজত আছে এটো হল অৰবিটটো সো লেটস কনসিডার ইলেক্ট্ৰন এটা আছে ইলেক্ট্ৰনটো ইয়াতে আছে আৰু ইলেক্ট্ৰনটোৰ কিবা এটা চাৰ্জ থাকিব সেই চাৰ্জটোক আমি Q2 বুলি কৈ দিলো দ্যাট ইজ ইকুৱেল টু -E লিখিবা ইলেক্ট্ৰনৰ চাৰ্জটো ওকে তাৰ পিছত এটো নিউক্লিয়াছ তো নিউক্লিয়াছত যেটো চাৰ্জ থাকিব এটো Q1 বুলি কলা হেতু কি হ'ব নিউক্লিয়াছত যেটা প্ৰটন আছে আৰু E মানে E আৰু ওকে আৰু এটা হাইড্ৰোজেন এটম কৈছে সো Z ৰ ভ্যালুটো 1 হ'ব সো এটা ভালকে মন কৰা এটো হল ৰেডিয়াস লেটস ওকে এটো হল তোমাৰ ৰেডিয়াস তো আৰু ইয়ানেকে ঘুৰিব না ঘুৰুতে কি হ'ব ইপিনে এটা টেনজেনশিয়াল ডাইৰেকশনত ভেলোসিটি থাকিব তাৰ ওকে লিনিয়াৰ ভেলোসিটি হেনেকে আমি কব পাৰো এটা আমাক লাগে কি এটা আমাক লাগে কাইনেটিক এনাৰ্জি তাৰ কাৰণে তোমালোকে এটা বস্তু জানা যেতিয়া বস্তু এটা ঘুৰিব তেতিয়া সেন্টাৰৰ পিনে এটা ফোৰ্স লাগি থাকে সেই ফোৰ্সটোৰ নাম কি সেন্ট্ৰিপিটাল ফোৰ্স FC বুলি কলা আৰু এটো কি হয় এটা পজিটিভ নিউক্লিয়াছ তো আৰু এটো নেগেটিভ কি হয় এটা নেগেটিভ ইলেক্ট্ৰন চাৰ্জ পাৰ্টিকল সো পজিটিভ এ নেগেটিভক এট্ৰাক্ট কৰিব সো ইট মিন্স এপিনে আৰু এটা ফোৰ্স লাগি থাকিব সেই ফোৰ্সটোৰ নাম হল এট্ৰাক্টিভ ফোৰ্স যাক আমি কুলম্ব ফোৰ্স বুলি কব পাৰো ওকে এট্ৰাক্টিভ ফোৰ্স মানে তো কুলম্ব ফোৰ্স চাৰ্জৰ মাজত যে ফোৰ্সটো লাগে কুলম্ব ফোৰ্স সো বেসিক্যালি দুটা চাৰ্জ থাকিলে যেটো ফোৰ্স লাগিব Q1 Q2 দুইটাৰ মাজত সেপাৰেশন আৰু সো ফোৰ্সটো কিমান হ'ব কুলম্ব ফোৰ্স K Q1 Q2 ডিভাইডেড বাই r² এটো হল ফৰ্মুলাটো ওকে কুলম্ব ফোৰ্সৰ ফৰ্মুলাটো সো বেসিক্যালি এনেকে পালা এতে এই যেটো ইলেক্ট্ৰন এই ইলেক্ট্ৰনটোৰ টোটাল এনাৰ্জি থাকিব কাইনেটিক এনাৰ্জি প্লাস পটেনশিয়াল এনাৰ্জি হে টোটাল এনাৰ্জিটো কিমান বুলি কৈছে E2 দ্যাট ইজ -3.4 ইলেক্ট্ৰন ভোল্ট ইমানখিনি কৈছে টোটাল এনাৰ্জি ইলেক্ট্ৰনটোৰ সো আমাক খুদিছে কাইনেটিক এনাৰ্জি কিমান হ'ব এই পাৰ্টটোত আৰু সেকেন্ড পাৰ্টটোত খুদিছে পটেনশিয়াল এনাৰ্জি কিমান হ'ব তাৰ কাৰণে তুমি চোৱা ইয়াতে যেটো সেন্ট্ৰিপিটাল ফোৰ্স হ'ব সেই সেন্ট্ৰিপিটাল ফোৰ্সটো কিমান হ'ব সো তোমালোকে জানা সেন্ট্ৰিপিটাল ফোৰ্সৰ কাৰণে ফৰ্মুলা কি mv² ডিভাইডেড বাই r ওকে r মানে ৰেডিয়াস তাৰ পিছত এটো অৰবিটটো তো ইয়াতে mv² বাই r এটো হল m মানে মাস অফ ইলেক্ট্ৰন যে ইলেক্ট্ৰনটো মাস থাকিব m সো এটো হল সেন্ট্ৰিপিটাল ফোৰ্সৰ ফৰ্মুলা এবাৰ চোৱা যেটো এটো ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্স বা কুলম্ব ফোৰ্স বুলি কব পাৰা সো এই যেটো কুলম্ব ফোৰ্স বা ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্স বা এট্ৰাক্টিভ ফোৰ্স এই ফোৰ্সটোৰ ফৰ্মুলা কি হ'ব K Q1 Q2 বাই r² সো Q1 মানে কি লিখিবা ZE লিখিবা ওকে Q1 মানে ZE Q2 মানে -E নিলিখিবা কিয় কাৰণ কুলম্বে কৈছিলে ম্যাগনিটিউড লব হেকানে প্লাস E লিখিব লাগিব ম্যাগনিটিউড ললে মাইনাস টু প্লাস হৈ যাব সো Q2 ৰ ভ্যালুটো E হ'ব তাৰ পিছত ইয়াতে কি লিখিবা দুইটাৰ মাজত ডিসটেন্স r লিখি দিবা সো বেসিক্যালি দিস ক্যান বি ৰিটেন এজ K ZE² ডিভাইডেড বাই r লিখিবা ওকে এটা এই যেটো কুলম্ব ফোৰ্স পালা আৰু সেন্ট্ৰিপিটাল ফোৰ্স পালা কোৱেশ্চনটো হৈছে যে যেতিয়া বস্তু এটা ৰোটেট কৰে তাত সেন্ট্ৰিপিটাল ফোৰ্স ইনভলভ হয় কোৱেশ্চনটো হল কৰ পৰা আহিল সেন্ট্ৰিপিটাল ফোৰ্সটো সো আনসাৰটো কি দিবা যে ইয়াতে যেটো সেন্ট্ৰিপিটাল ফোৰ্স আহিল সেন্টাৰৰ পিনে আৰু কুলম্ব ফোৰ্সটো এট্ৰাক্টিভ ফোৰ্সটো সেন্টাৰৰ পিনে লাগি আছে তো ইট মিন্স কুলম্ব ফোৰ্সটোৱে প্ৰভাইড কৰিব সেন্ট্ৰিপিটাল ফোৰ্সটো এই কথাটো কোনে কৈছিলে বৰ্ডে কৈছিলে ওকে ৰাদাৰফোৰ্ডে কৈছিলে সো আমি লাষ্ট ক্লাছত এটা চাইছো সো বেসিক্যালি কুলম্ব ফোৰ্সটোৱে কি কৰিব সেন্ট্ৰিপিটাল ফোৰ্সটো প্ৰভাইড কৰিব সো ইয়াৰ পৰা তুমি এনেকৈ লিখিব পাৰা যে এই যেটো সেন্ট্ৰিপিটাল ফোৰ্স দ্যাট ইজ ইকুৱেল টু কুলম্ব ফোৰ্স এনেকৈ লিখিব পাৰা হয় নহয় সো এটা সেন্ট্ৰিপিটাল ফোৰ্স মানে কি mv² ডিভাইডেড বাই r কুলম্ব ফোৰ্স মানে K Q1 Q2 এটো তো ডাইৰেক্ট লিখি দিও
ZE স্কয়ার ডিভাইডেড বাই R লিখিবা হয় না সো এটো R স্কয়ার হ'ব লাগিব কুলম ফোর্সৰ কাৰণে স্কয়ার থাকে ন তলত এটো স্কয়ারটো থাকিব তলত সো বেসিক্যালি এটো স্কয়ার লাগিব সো এই যে 2 টো কাটি যাব না সো আমি কি লিখিব পাৰো mv স্কয়ার = k ZE স্কয়ার ডিভাইডেড বাই R লিখিবা আৰু ইয়াতে যদি তুমি হাফ এটা মাল্টিপ্লাই কৰা ইপেনো কৰিব লাগিব হাফ এটা হয় নহয় তেতিয়াহে মিলিব বস্তুটো হাফ হাফ কিয় কৰিলা তাৰ ফলত তুমি কি পালা এটা হাফ mv স্কয়ার পালা সো এটো কি বুলি কবা কাইনেটিক এনাৰ্জি সো দ্যাট ইজ ইকুৱেল টু k z মানে 1 হ'ব সো বেসিক্যালি e স্কয়ার বাই 2r লিখিবা z মানে কিয় 1 হ'ব কাৰণ এটো হাইড্ৰোজেন এটম বুলি কৈছে কোৱেশ্চন ওকে সো হাইড্ৰোজেন এটমৰ কাৰণে কি হ'ব z ৰ ভ্যালুটো দ্যাট ইজ 1 z মানে প্ৰটনৰ নাম্বাৰ হাইড্ৰোজেন এটমৰ কাৰণে 1 বুলি কৈ দিবা ওকে ইজি হৈ পাৰিবা ইয়াতে ডাইৰেক্ট 1 লিখি দিব পাৰা তো বেসিক্যালি q1 ৰ ভ্যালু e আৰু এনেকৈ লিখিব পাৰা একো প্ৰবলেম নাই সো ইট ইজ ওয়াই এখিনটো পালা k = কাইনেটিক এনাৰ্জি = দিস মাচ তো এবাৰ পটেনশিয়াল এনাৰ্জি কিমান হ'ব সো পটেনশিয়াল এনাৰ্জি টো উলিয়াব লাগিব না সো পটেনশিয়াল এনাৰ্জি এটা উলিয়াই দিও সো কাইনেটিক এনাৰ্জি হৈ গল সো এই যেটা কাইনেটিক এনাৰ্জি ভ্যালু এটোক আমি t বুলি কৈ দিও সাপোজ ওকে এনে কলো আৰু কাইনেটিক এনাৰ্জি মানে t বুলি কৈ দিলে বস্তুটো তাৰ পিছত পটেনশিয়াল এনাৰ্জি মানে কি হ'ব দ্যাট ইজ k q1 q2 ডিভাইডেড বাই r লিখিব লাগিব এটো হল পটেনশিয়াল এনাৰ্জি ফৰ্মুলা q1 মানে কি হ'ব q1 মানে ডাইৰেক্টলি z টো নিলিখিলে হ'ব z মানে 1 হ'ব কাৰণ হাইড্ৰোজেন এটম সো q1 মানে আমি ডাইৰেক্টলি e লিখিব পাৰো ওকে e লিখিলা তাৰ পিছত q2 মানে মাইনাস e লিখিব লাগিব তো ইয়াতে অকল e লিখিলে নহব কাৰণ ইয়াতে চোৱা মাইনাস e নিলিখিলা কিয় নিলিখিলা কাৰণ কুলম্বে কৈছে ম্যাগনিটিউড লব লাগে কিন্তু পটেনশিয়াল এনাৰ্জি কেছত আমি ম্যাগনিটিউড লব নোৱাৰো যদি ভ্যালুটো মাইনাস e সো আমি মাইনাস e লিখিব লাগিব তো তলত কি লিখিবা r লিখিবা ওকে সো বেসিক্যালি মাইনাস কি লিখিবা এটো মাইনাস সো এটো লিখিব পাৰা মাইনাস k e স্কয়ার বাই r ওকে সো এটা ভালকে মন কৰা এইখিনি ভ্যালু যদি সো এইখিনিৰ কথা কৈছো মই সো দিস মাচ ইজ ইকুৱেল টু t সো ইয়াৰ পৰা যদি 2 টো হিপেনে লৈ যোৱা কি পাবা k e স্কয়ার বাই r ইজ ইকুৱেল টু 2t পাবা সো এটা সোৱা k e স্কয়ার বাই r মাইনাস তো থাকিল k e স্কয়ার বাই r মানে কি লিখিব পাৰা বুজি পাইছা না সো এইখিনি যে পালা k e স্কয়ার বাই r দ্যাট ইজ ইকুৱেল টু 2t হ'ব সো k e স্কয়ার r মানে কি লিখিবা 2t লিখিবা মাইনাস তো থাকিব সো পটেনশিয়াল এনাৰ্জিৰ কাৰণে কি পালা তুমি ভ্যালুটো -2t পালা ওকে সো এটা তোমালোকে জানা যে টোটাল এনাৰ্জি মানে কি ইয়াতে কৈ দিও টোটাল এনাৰ্জি মানে টোটাল এনাৰ্জি অফ ইলেক্ট্ৰন ইজ ইকুৱেল টু কাইনেটিক এনাৰ্জি প্লাস পটেনশিয়াল এনাৰ্জি সো এই যেটো ফাৰ্স্ট এক্সাইটেড ষ্টেট হেতৰে আমাক টোটাল এনাৰ্জি দিয়া আছে দ্যাট ইজ কিমানখিনি -3.4 সো বেসিক্যালি যদি আমি কও যে ফাৰ্স্ট এক্সাইটেড ষ্টেটৰ কথা তেতে হলে আমি কি লিখিম e2 লিখিব লাগিব সো টোটাল এনাৰ্জি e2 ইজ ইকুৱেল টু কাইনেটিক এনাৰ্জি সো কাইনেটিক এনাৰ্জি কিমান হল t পালা আৰু পটেনশিয়াল এনাৰ্জি কিমান পালা -t পালা নে সো এটা -2t লিখিব লাগিব পটেনশিয়াল এনাৰ্জি টু -2t ওকে -2t লিখিলা সো বেসিক্যালি this is equal to -3.4 is equal to -t লিখিবা সো from here you can say t মানে কিমান হ'ব t মানে 3.4 হ'ব and this is nothing but kinetic energy তো t মানে কি হয় kinetic energy হয় সো কাইনেটিক এনাৰ্জিৰ ভ্যালুটো বিচাৰিছিলে কিমান পালা -3.4 সো ইয়াৰ পৰা তুমি এনেকৈ ক'ব পাৰা যে যেটো টোটাল এনাৰ্জি হেতু মাইনাসত থাকিব আৰু কাইনেটিক এনাৰ্জি কিমান হ'ব হিমানখিনি হ'ব কিন্তু প্লাসত আহিব ওকে সো টোটাল এনাৰ্জি ইটো কিমান -3.4 কাইনেটিক এনাৰ্জি +3.4 আহিল হেনেকৈ মানে মন্ত্ৰহ টেকনিক আৰু সো এনেকৈ কৰিব পাৰে এটো হল কাইনেটিক এনাৰ্জি এতিয়া লাগে আমাক পটেনশিয়াল এনাৰ্জি সো পটেনশিয়াল এনাৰ্জি কি হ'ব বি পাৰ্টটোত পটেনশিয়াল এনাৰ্জি মানে -2t তো -2t মানে কিমান হ'ব 3.4 ওকে তাৰ পিছত কিমান হ'ব -6.8 লিখিবা ইলেক্ট্ৰন ভল্ট এটো বিচাৰিছিলে সো বি পাৰ্টটোত পটেনশিয়াল এনাৰ্জি কিমান হ'ব এবাৰ সি পাৰ্টটোত কি বিচাৰিছে হেতু মোক তোমালোকে কমেন্টত জনাব লাগিব ঠিক আছে সো এটা এটো হৈ গল -6.8 ইলেক্ট্ৰন ভল্ট তো বি পাৰ্ট হৈ গল এ পাৰ্ট হৈ গল সি পাৰ্টটো তোমালোকে মোক জনাবা কমেন্টত ওকে কি খুদিছে So is it the next question etia fourth number question etu 3 2 hoy gol to fourth number is it the next question hetu ami koribo lagibo solve to ekhini mosi do thik ase note kori jaba tomaloke ekhini falke note kori rakha so me the next it question hetu solve korilo easy hoy next question to so ekhini je concept hikila to ekhini falke tomaloke note kori rakhiba
এই কোৱেশ্চনটো 2008 তো আহিছিলে 2023 বৰ্ডতো আহিছিলে ভালকে মন কৰিবা কি কৈছে the ground state energy of hydrogen atom is -13.6 electron volt okay so basically এনেকে ভাবা এটো হল নিউক্লিয়াস এটো ফার্স্ট মানে অরবিট সেকেন্ড অরবিট থার্ড অরবিট এনেকে আছে ফোর্থ অরবিট আৰু এনেকে আছে ধৰা আৰু সো ইয়াৰ যেটো এনাৰ্জি E1 এটো দিয়া আছে -13.6 ইলেক্ট্ৰন ভোল্ট তাৰ পিছত E2 ৰ ভ্যালুটো কিমান দিয়া আছে নাজানো E3 ৰ ভ্যালুটো নাজানো দিয়া নাই তাৰ মানে E4 বাট তোমালোকে তো যদি মনত আছে লিখিব পাৰা বাট যদি মনত নাই কি কৰিবা উলিয়াই লবা কেনেকে উলিয়াবা এটো ফৰ্মুলাটো কি আছিল En is equal to E1 divided by n square okay so E2 ৰ ভ্যালুটো জানা -3.4 so E3 ৰ ভ্যালু লাগে E3 ৰ ভ্যালু কিমান হ'ব so ডিভাইড কৰি দিবা so এৰে E3 লাগে so E3 is equal to E1 মানে কিমান হ'ব -13.6 divided by 3 square 3 square মানে 9 হ'ব so basically 1.51 হ'ব না তো E3 ৰ ভ্যালুটো কিমান পাবা 1.51 okay তাৰ পিছত E4 ৰ ভ্যালুটো কিমান হ'ব that is -0.85 হ'ব okay E5 ৰ ভ্যালুটো কিমান হ'ব I think 0.5 so এনেকে 4 এৰে কৰিব লাগিব তো বেসিক্যালি E4 ৰ ভ্যালুটো কিমান পালা -0.85 okay so এটা ভালকে মন কৰা ইয়াতে এনেকে যদি কোৱা এটো হল তোমাৰ গ্ৰাউন্ড ষ্টেট আৰু এটো হল তোমাৰ ফাৰ্স্ট এক্সাইটেড ষ্টেট সেকেন্ড এক্সাইটেড ষ্টেট থাৰ্ড এক্সাইটেড ষ্টেট এটো হল ফোর্থ এক্সাইটেড ষ্টেট okay তাৰ পিছত এনেকে ফিফথ এক্সাইটেড ষ্টেট পাবা so এটা আমাক কোৱেশ্চনটো উলিয়াব কৈছে আমাক কৈছে যে what is the kinetic energy of an electron in the second excited state so second excited state ত kinetic energy কিমান থাকিব তো এটো হল তোমাৰ সেকেন্ড এক্সাইটেড ষ্টেট সো বেসিক্যালি ইয়াতে এটা ইলেক্ট্ৰন আছে সো এই ইলেক্ট্ৰনটোৰ কাইনেটিক এনাৰ্জি থাকিব কিমান থাকিব হেতু লাগে আমাক ফাৰ্স্ট কোৱেশ্চনটো ওকে সো সেকেন্ড কোৱেশ্চনটো কৈছে হোৱাট ইজ দ্য পটেনশিয়াল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন দ্য থাৰ্ড এক্সাইটেড ষ্টেট সো পটেনশিয়াল এনাৰ্জি লাগিব থাৰ্ড এক্সাইটেড ষ্টেট মানে এটো সো ইয়াতে এটা ইলেক্ট্ৰন আছে সো ইয়াতে যেটো পটেনশিয়াল এনাৰ্জি হ'ব হেতু কিমান হ'ব লাগে আমাক তো দুটা বস্তু লাগে সো এটো হল তোমাৰ A part আৰু এটো হল তোমাৰ B part so C part কি হদিছে if the electron jumps to the ground state from the third excited state okay calculate the wavelength so third excited state কোনটো এটো হ'ব so ইয়াতে এটা ইলেক্ট্ৰন আছে so ইলেক্ট্ৰনটো জাম্প কৰিছে কলৈকে থাৰ্ডৰ পৰা জাম্প কৰিছে okay কৰ পৰা third excited stateৰ পৰা yes the electron jumps to the ground state from third excited state calculate the wavelength of the photon emitted so yate jitu photon ulabo ei jitu photon ulabo so ei photon tor eta wavelength thakibo so he wavelength lambda er value tu uliabo dise to hetu uliabo kane etu formula honno so etu hol tomar C part buji pala ne so A part ta amak ki hodise hetu first ulielo bhal kemon koriba so enake bhaba etu hol tomar nucleus to first orbit second third okay second orbit third orbit okay but etu koba ground state to etu hobo tomar ground state etu hol first excited state etu hol tomar second excited state so second excited state ot electron tor jito kinetic energy hetu lage to basically ate eta electron ase buli bhaba so duitar majot eta separation ase r okay etu tumi anake round circle imagine koribo para okay নকৰলে কথা না কৰিছে আৰু তো বেসিক্যালি এনেকে ইলেক্ট্ৰনটো ঘূৰি থাকিব ৰিভলভ কৰিব সো ইয়াতে কাইনেটিক এনাৰ্জি লাগে কিমান হ'ব আৰু ইয়াতে এই যেটো অৰবিট সেকেন্ড অৰবিট ইয়াতে যেটো মানে সেকেন্ড এক্সাইটেড ষ্টেট সো হেতু যেটো এনাৰ্জি হ'ব E3 হ'ব ওকে সো E1 E2 E3 সো E3 ৰ ভ্যালু কিমান হ'ব -1.51 হ'ব আৰু এটো ইলেক্ট্ৰন ভোল্ট লিখিবা ওকে সো E3 ভ্যালু পালা সো এটা সো ইয়াতে যদি তুমি এটো যে অলপাগত কৰিলা হেতু সেম প্ৰসেস কৰিব পাৰা কেনে কৰিবা যে ইয়াতে ইপিনে যে ফোৰ্সটো লাগিব হেতু হল অ্যাট্ৰাক্টিভ ফোৰ্স আৰু ইপিনে যে ফোৰ্সটো লাগিব হেতুকে তুমি কি বুলি কবা সেন্ট্ৰিপিটাল ফোৰ্স ওকে সো বেসিক্যালি এটা কুলম ফোৰ্স এটা সেন্ট্ৰিপিটাল ফোৰ্স পাবা সেন্টাৰ অপিনে সো এই যেটো কুলম ফোৰ্স হেতুৰ ভ্যালুটো কিমান হ'ব আৰু সেন্ট্ৰিপিটাল ফোৰ্সটো কিমান হ'ব সো দুইটা ইকুৱেল হ'ব obviously সেন্ট্ৰিপিটাল ফোৰ্স will be provided by the coulomb force তো আমি লিখিব পাৰো যে centripetal force is equal to coulomb force এনেকে লিখি দিলা সো centripetal force or formula কি এমাত্ৰ যে কৰিলা mv²/r আকৌ এবাৰ কৈ দিয়া তেতে বেছি ইজি হ'ব হনা সো mv²/r coulomb force তো কি হ'ব k q1 q2 divided by r² এনেকে লিখিবা সো r কাটি যাব এটা হন না তাৰ পিছত কি লিখিবা mv² is equal to k q1 মানে কি হ'ব ন
Q1 মানে ইয়াতে যেটো নিউক্লিয়াস আছে এই নিউক্লিয়াসটোৰ যেটো চাৰ্জ যেটো Q1 এটো হাইড্ৰোজেন বুলি কৈছে তো E হ'ব চাৰ্জটো Z হয় আসলতে 1 হ'ব হাইড্ৰোজেনৰ Z তাৰ পিছত ইয়াতে যেটো চাৰ্জ থাকিব Q2 বুলি কলা Q2 ৰ ভ্যালু -E লিখিব লাগিব ওকে সো Q1 মানে কি লিখিবা E লিখিবা তাৰ পিছত Q2 মানে E লিখিবা -E লিখিবা কিয় কাৰণ এটো কুলম্ব ফোৰ্সত ম্যাগনিটিউড লব লাগিব তো -2 প্লাস হৈ যাব তাৰ পিছত ইয়াতে কি লিখিবা R লিখিবা ওকে সো বেসিক্যালি যদি তুমি ইপিনে হাফ এটা মাল্টিপ্লাই কৰা ইপিনেও কৰিব লাগিব হাফ তেতে কি হ'ব ফুল নহয় এটো m হাফ mv স্কয়ার মানে কি হ'ব দ্যাট ইজ কাইনেটিক এনার্জি দ্যাট ইজ ইকুয়াল টু কি লিখিবা k e স্কয়ার ডিভাইডেড বাই 2r লিখিবা সো এই বস্তুটোক আমি t বুলি কৈ ৰাখিলো ঠিক আছে কাইনেটিক এনার্জিটোক আমি এনেকে t বুলি কৈ ৰাখিলো সো এটা সোৱা যেটো পটেনশিয়াল এনার্জি হ'ব না সো পটেনশিয়াল এনার্জি কি লিখিবা দ্যাট ইজ ইকুয়াল টু k q1 q2 ডিভাইডেড বাই r সো k মানে k q1 মানে e q2 মানে -e divided by r okay so minus k e square divided by r লিখিবা which is equal to আমি কি লিখিব পাৰো okay এইমাত্ৰ -2t লিখিব পাৰো বুজিছানে কথাটো তো কি লিখিবা এটা যদি সোৱা k e square by 2r মানে t so ইয়াৰ পৰা k e 2 to হিপিনে লৈ গলা so k square r is equal to 2t লিখিবা ন so এটা যদি সোৱা k e square by r minus to থাকিল k e square by r মানে কি লিখিবা 2t লিখিবা সো কাইনেটিক এনার্জি পটেনশিয়াল এনার্জি পালা এটা আমি জানো যে টোটাল এনার্জি ইজ ইকুয়াল টু কি লিখিবা টোটাল এনার্জি ইজ e ইকুয়াল টু কি লিখিবা যে কাইনেটিক এনার্জি প্লাস পটেনশিয়াল এনার্জি ওকে সো টোটাল এনার্জি e মানে কিমান হ'ব e মানে এটো কোনটো অরবিটার আছে সেকেন্ড এক্সাইটেড স্টেট সো তাত যেটো এনার্জি হেতু E3 হয় ওকে সো E3 তাৰ পিছত এ নম্বৰ কোৱেশ্চনটো হেতুৱে কৈছে ন সেকেন্ড এক্সাইটেড স্টেট ইজ ইকুয়াল টু কাইনেটিক এনার্জি t হ'ব প্লাস এটো -t হ'ব সো দিস -2t হ'ব ঠিক আছে সো দিস ইজ ইকুয়াল টু -t লিখিব লাগিব সো E3 ৰ ভ্যালু কিমান E3 is nothing but -1.51 electron volt is equal to -t পালা so this implies t is equal to কিমান হ'ব 1.51 electron volt and this t is nothing but kinetic energy so kinetic energy বিচাৰিছিলে হেতু কিমান পালো 1.51 okay so এটো হৈ গল kinetic energy a পাৰ্টৰ কাৰণে তো ইয়াতে যেটো ইলেক্ট্ৰন আছে তাৰ কাইনেটিক এনার্জি কিমান হ'ব দ্যাট ইজ ইমানখিনি হ'ব ওকে সো ইয়াত থকা এনার্জিটো মাইনাসত আছিল কিন্তু ইয়াৰে কাইনেটিক এনার্জিটো +1.51 হৈ গল ওকে সো এটো পালা সো এটা বি পাৰ্টত কি হৈছে পটেনশিয়াল এনার্জি অফ ইলেক্ট্ৰন ইন দ্য থাৰ্ড এক্সাইটেড ষ্টেট ওকে সো এনেকা ভাবা যে বি পাৰ্টত পটেনশিয়াল এনার্জি লাগে ইলেক্ট্ৰনটোৰ থাৰ্ড এক্সাইটেড ষ্টেটত ওকে সো এটো হল তোমাৰ নিউক্লিয়াস ফার্স্ট এক্সাইটেড স্টেট ফার্স্ট এটো গ্রাউন্ড স্টেট ফার্স্ট এক্সাইটেড স্টেট সেকেন্ড থার্ড এক্সাইটেড স্টেট সো এটো কবা তুমি গ্রাউন্ড স্টেট ওকে এটো ফার্স্ট সেকেন্ড এটো থার্ড এক্সাইটেড স্টেট সো ইয়াতে যেটো ভ্যালু হ'ব হেতু কিমান হ'ব এটো E1 সো E2 E3 E4 হ'ব সো E4 ৰ ভ্যালুটো কিমান হয় এটো দ্যাট ইজ -0.85 ওকে ইলেক্ট্ৰন ভোল্ট সো E4 ৰ ভ্যালুটো থার্ড এক্সাইটেড স্টেটত যেটো ভ্যালু দ্যাট ইজ -0.85 ইলেক্ট্ৰন ভোল্ট ওকে পাৰিবা সো ইট ইজ ওয়াই ইয়াতে যেটো ইলেক্ট্ৰন আছে সেই ইলেক্ট্ৰনটো এনেকে ঘূৰি থাকিব সো বেসিক্যালি এই ইলেক্ট্ৰনটো যেতিয়া এনেকে ঘূৰিব তাৰ ফলত আমি ক'ব পাৰিম যে এটো এটা ৰেডিয়াস হ'ব এনেকে ৰাউন্ড ইমাজিন কৰা ওকে সো এই যেটো ৰেডিয়াস এই ৰেডিয়াসটোক তুমি r বুলি কৈ দিলা আৰু ইপিনে কি থাকিব যেতিয়া ঘূৰিব সেন্ট্ৰিপিটাল ফোর্স থাকিব সেন্টাৰৰ পিনে আৰু সেন্টাৰৰ পিনে কি থাকিব কুলম্ব ফোর্স থাকিব হয় না তো এনেকে ক'ব পাৰা আৰু দুইটা ফোর্স কি হ'ব ইকুৱেল হ'ব সো ইকুৱেল কৰি দিলে তুমি পাবা কি কাইনেটিক এনার্জি সো বেসিক্যালি সেম প্রসেস কৰি পেনে তুমি কাইনেটিক এনার্জি উলিয়াব পাৰা তো এতে মই দেখাই দিও ডাইৰেক্টলি কাইনেটিক এনার্জি মানে কি হ'ব t হ'ব ওকে সেম প্রসেস যদি কৰা fc = f কুলম্ব যদি কৰা এইমাত্ৰ কৰা মোৰ লগে লগে সো বেসিক্যালি কাইনেটিক এনার্জি মানে t লিখিব পাৰিবা আৰু পটেনশিয়াল এনার্জি মানে কি লিখিব পাৰিবা -2t লিখিব পাৰিবা ওকে সো এনেকে -2t লিখিব পাৰিবা পটেনশিয়াল এনার্জি মানে এটা সো এক্সামত এনেকে কোৱেশ্চন আহিল দুটা সো দুবাৰ সেম বস্তু কৰিব না লাগে হয় না সো এম আর এ টু কৰিলাই সেম বস্তুখিনি সো ইয়াতে বিৰ কাৰণে লিখিবা সিমিলাৰলি কাইনেটিক এনার্জি ইয়াতো কিমান হ'ব এনেকে হ'ব কিন্তু টোটাল এনার্জি এবাৰ কিমান হ'ব জানানে E4 হ'ব ইয়াতে টোটাল এনার্জি কিমান আছিল E3 আছিল
ইয়াতে টোটাল এনাৰ্জি আমি E3 লৈছো ইয়াতে টোটাল এনাৰ্জি E4 লম কি লম E3 আৰু E4 বেলেগ বেলেগ কাৰণ বেলেগ বেলেগ এনাৰ্জি ষ্টেট আছে তো এটো সেকেন্ড এক্সাইটেড ষ্টেটত আছিল কাৰণে E3 লৈছো আৰু এটো থাৰ্ড এক্সাইটেড ষ্টেট কাৰণে আমি E4 লব লাগিব সো ইয়াতে যদি তুমি total energy উলিওবা that is equal to kinetic energy plus potential energy লিখিবা হয় নহয় so total energy মানে কি লিখিবা E4 okay is equal to kinetic energy আৰু ইয়াতে potential energy so E4 ৰ ভ্যালু কিমান 0.85 is equal to minus t so t মানে kinetic energy so kinetic energy ৰ ভ্যালু কিমান পালা 0.85 okay so enake tumi pala kinetic energy value to but amak lage potential energy so potential energy value kiman hobo so potential energy is equal to ki likhiba je minus 2t so minus 2 into t mane 0.85 so ekhine jete multiply koriba kiman ahibo that is 1.7 okay 2 5 গুণ 10 2 8 গুণ 16 17 1.7 electron volt paba so eto bicharisile potential energy kiman hobo ঠিক আছে সো এটি ইয়াতে যেটো নেক্সট কোৱেশ্চনটো হদিছে হেতু আমাক ল্যামডাৰ ভ্যালু লাগে কৰ পৰা কলৈকে আহিছে E4 ৰ পৰা E1 লৈকে আহিছে ওকে সো এখিনি মছিটো অলপ মানে কি সো এবাৰ আমি সি কোৱেশ্চনটো কৰিলে সি পাৰ্টটো ওকে পাৰিবা ইজি হয় সো সি পাৰ্টটোত কি কৈছে যে যেতিয়া কৰ পৰা আহিছে E4 ৰ পৰা ওকে E4 ৰ পৰা কলৈকে গৈছে E1 লৈকে গৈছে okay so it means high energy state or para ground state low energy state loke goise so yate amak khudise je yate jitu jump korile photon tor lambda ba wavelength or value to kiman hobo so tar kane ami enako likhibo paru je jeta jump koribo jitu energy release hobo he energy to kiman hobo that is equal to E4 pa jump korise so E4 minus E1 loke ahise so E1 likhiba okay so E is equal to E4 minus E1 likhiba and that is equal to E mane ki h nu so E4 ৰ ভ্যালু তো কিমান হয় তো ডাইৰেক্ট লিখি দিও সো E4 ৰ ভ্যালু তো হল -0.85 ওকে মাইনাস E1 ৰ ভ্যালু তো -13.6 ওকে তাৰ পিছত এখিনি যেটা মাইনাস কৰিবা কিমান হ'ব 6 10 ৰ 5 গলে এটো কিমান হ'ব 5 হ'ব 6 ৰ 15 ওকে সো 15 ৰ পৰা 8 গলে 7 হ'ব তাৰ পিছত এটো 12 লিখিব লাগিব আৰু এটো ডেসিমেল সো এটো প্লাসত আহিব সো বেসিক্যালি ইয়াতে নিউ etu hc by lambda likhiba no okay so new mane ki c by lambda enake likhiba aru etu ki hobo electron volt ot thakibo etu ami ki hot likhibo lagibo etu ami likhibo lagibo electron volt or pora is to unit to joule 12.75 into 1.6 into 10 to the power -19 joule likhibo lagibo so eta amak lambda er value lage so lambda er value to kenake likhiba cross multiply jodi kori dia so lambda is equal to hc divided by এখিনি লিখি দিবা 12.75 into 1.6 into 10 to the power -19 so h ৰ ভ্যালু কিনো ইয়াতে মই ডাইৰেক্ট লিখি দিছো h ৰ ভ্যালু তো হল 6.6 into 10 to the power -34 c মানে 3 into 10 to the power 8 okay so এনেকে লিখিলা is it 3 এই 3 to এটো কাটি দিব পাৰা 3 4 গুণ 12 হ'ব 3 2 গুণ 6 3 5 গুণ 15 সো বেসিক্যালি এনেকে কাটা গুটা কৰিব পাৰে 5 এৰে কাটিবা এবাৰ তাৰ পিছত এই পাৱাৰ খিনিতে এডজাস্ট কৰিব পাৰিবা ওকে সো এবাৰ ইজি বস্তু সো এটা ল্যামডা ইজ ইকুৱেল টু কিমান হ'ব এখিনি যেতিয়া ডিভাইড কৰিবা ক্যালকুলেট কৰিবা কৰাৰ পিছত কিবা এটা আনসাৰ আহিব কিমান আহিব হেতু মোক জনাবা কমেন্টত ওকে সো এটো তোমালোকে হোমৱৰ্ক কৰিবা ঠিক আছে এটো ট্ৰাই কৰিব লাগিব এমাত্ৰ কৰা ভিডিওটো পজ কৰি মোক জনোৱা কমেন্টত কি আহিব আনসাৰটো ওকে সো আমি এটা যেটা নেক্সট কোৱেশ্চন হেতু সলভ কৰি লও 5th নম্বৰ কোৱেশ্চন সো এখিনি মচিব লাগিব তাৰ কাৰণে তোমালোকে নোট কৰি যাবা ঠিক আছে সো এখিনি মচি দিও সো কি কৈছে কোৱেশ্চনটো পঢ়া এবাৰ নেকি তেতে বেছি কামত আহিব তাৰ পিছত সলিউশনটো চাবা এই কোৱেশ্চনটো 2015 বৰ্ডত আহিছিল তাৰ পিছত 16 তো আহিছিল আৰু JEE মেইন 2023 আহিছিল ওকে ভালকে মন কৰিবা কি কৈছে ক্যালকুলেট the shortest wavelength in the Balmer series of hydrogen atom in which region infrared visible okay so Balmer series মানে কি হয় এনেকে ভাবা যে এটো এটা নিউক্লিয়াস এটো হল ফার্স্ট সেকেন্ড থার্ড ফোর্থ ওকে এনেকে ফিফথ আছে আৰু ধৰা so basically এটো হল E1 এটো হল E2 ground first excited state second excited state third excited state এটো হল fourth excited state okay
এটো হল ফিফথ এক্সাইটেড স্টেট ওকে গ্ৰাউণ্ড ষ্টেট ফাৰ্ষ্ট সেকেন্ড থাৰ্ড ফোৰ্থ এনেকে পাবা সো এটা লাইমান সিৰিজ মানে কি যেতিয়া নাম্বাৰ 1 অৰবিটত আহিব e1 ত আহিব বাকি কেইটাৰ পৰা বাকি এক্সাইটেড স্টেটছ কেইটাৰ পৰা সো যদি e2 ত আহে লাইমানৰ পিছত কি হয় বা আমাৰ সো ইয়াতে e2 ত আহিছে না সো ইয়াৰ পৰা e2 ত আহিছে সো এনেকে e2 ত আহিছে সো বেসিক্যালি এটো কি হ'ব বামাৰ সিৰিজ হ'ব ওকে BALMER বামাৰ সিৰিজ তো এটো যে বামাৰ সিৰিজ ইয়াতে পালা এটা কি হ'ব লাইট ৰিলিজ হ'ব সো যেতিয়া ইয়াৰ পৰা লৈকে আহিব তেতিয়া কিবা এটা ফটন ৰিলিজ হ'ব ওকে কিন্তু কোৱেশ্চনটোত আমাক কি কৈছে ওকে কোৱেশ্চনটোত আমাক কৈছে যে in which region infrared visible of hydrogen does this wavelength lie ওকে ক্যালকুলেট the shortest wavelength এটো মানে মেইন পইণ্টটো আমাক কৈছে shortest wavelength লাগিব ওকে সো আমাক কি লাগিব shortest wavelength লাগে বুলি কৈছে ওকে shortest wavelength ভালকে মন কৰিবা সো শৰ্টেষ্ট ওয়েভলেংথৰ কাৰণে তো আমি এটা কাম কৰিব পাৰোনে যে শৰ্টেষ্ট ওয়েভলেংথ কেতিয়া হ'ব যেতিয়া ম্যাক্সিমাম হ'ব এনাৰ্জিটো কেনেকে সোৱা আসলতে E = কি হয় E = h nu ওকে জানা তোমালোকে তাৰ পিছত নিউ মানে কি নিউ মানে লিখিবা c by lambda ওকে কাৰণ জানা তোমালোকে c = lambda নিউ তো নিউ মানে c by lambda তো ইয়াৰ পৰা h আৰু c টো কনস্ট্যান্ট তো E = কি লিখিবা 1 by lambda মানে এটো প্ৰপৰচনেল কনস্ট্যান্ট আতৰ প্ৰপৰচনেল সো বেসিক্যালি এনাৰ্জি যেতে ম্যাক্সিমাম হ'ব কেতিয়া হ'ব যেতে lambda মিনিমাম হ'ব তো lambda বাঢ়িলে এনাৰ্জি কমিব আৰু এনাৰ্জি যদি বাঢ়ে lambda কি হ'ব কমিব ওকে ইনভাৰ্সলি প্ৰপৰচনেল সো শৰ্টেষ্ট ওয়েভলেংথ তো সৰু কেতিয়া হ'ব যেতিয়া এনাৰ্জি বেছি হ'ব সো শৰ্টেষ্ট ওয়েভলেংথ কেতিয়া হ'ব যেতিয়া এনাৰ্জি বেছি হ'ব ম্যাক্সিমাম হ'ব ঠিক আছে ইনভাৰ্সলি প্ৰপৰচনেল ওকে তো শৰ্টেষ্ট ওয়েভলেংথ কেতিয়া হ'ব যেতিয়া এনাৰ্জি ম্যাক্সিমাম হ'ব সো সোৱা ইয়াৰ পৰা ইয়ালৈকে আহিলে যেটো এনাৰ্জি পাবা কিবা এটা পাবা এনাৰ্জি হেতু কিমান হ'ব কিবা এটা হ'ব সো ইয়াৰ পৰা ইয়ালৈকে আহিলেও এনাৰ্জি ৰিলিজ হ'ব সো কোনটো এনাৰ্জি বেছি হ'ব obviously ইয়াৰ পৰা ইয়ালৈকে আহোতে হয়নে কাৰণ এনাৰ্জি গ্যাপটো বেছি সো যদি ইয়াৰ পৰা ইয়ালৈকে আহে তেতিয়া কি হ'ব তেতিয়া আৰু এনাৰ্জি ৰিলিজ হ'ব বেছিকে হ'ব এবাৰ হয়নে সো বেসিক্যালি এনাৰ্জি যিমানে দূৰৰ পৰা আহিব হিমানে কি হ'ব বেছিকে ৰিলিজ হ'ব মানে ফটনটো যেটো ওলাব তাৰ এনাৰ্জিটো বেছি হ'ব বুজি পালা কথাটো এতে সোৱা যদি আৰু বেছি মানে এনাৰ্জি লাগে তেতিয়া হলে কি কৰিবা আৰু ইয়াৰ পৰা লৈ আহিবা হয়নে তো আমাক লাগে ম্যাক্সিমাম এনাৰ্জি সো অপচন কি আছে অপচন আমি ধৰো যে এটো এটা অৰবিট আছে ইনফিনিটিত সো ইয়াৰ যেটো এনাৰ্জি ই ইনফিনিটি বুলি কৈ দিলা সো ইনফিনিটিৰ পৰা যদি এটা লৈ আহা ইলেক্ট্ৰন তেতিয়া কি হ'ব তেতিয়াও ইয়াতে ফটন ৰিলিজ হ'ব সো এই যেটো ফটন ৰিলিজ হ'ব এই ফটনটোৰ এনাৰ্জি কি হ'ব এই ফটনটোৰ এনাৰ্জি ম্যাক্সিমাম হ'ব কাৰণ ইনফিনিটি পাই লৈ আহিছে তো ইনফিনিটি পাই যদি ইলেক্ট্ৰন এটা ইপিনে আহে তেতিয়া হলে এনাৰ্জিটো ম্যাক্সিমাম হ'ব কাৰণ বেসিক এনাৰ্জি ৰিলিজ হ'ব হয়নে তো এই যেটো এনাৰ্জিৰ গ্যাপ হেতু বেছি ওকে সো এনেকে আমি কপাৰ আৰু এনাৰ্জিবোৰ এনেকে বাঢ়ি গৈ থাকিব ঠিক আছে এটো 5 10 20 30 মানে বাঢ়ি গৈ থাকিব আৰু বেসিক্যালি সো শৰ্টেষ্ট ওয়েভলেংথ হ'ব কাৰণে এনাৰ্জি ম্যাক্সিমাম লাগিব সো ম্যাক্সিমাম এনাৰ্জি কেতিয়া পাবা যেতে ইনফিনিটিৰ পৰা e2 ত আহিব আমাক বামাৰ সিৰিজ কৈছে সো e2 ত আহিবই লাগিব সো ম্যাক্সিমাম এনাৰ্জি কাৰণে ইনফিনিটিৰ পৰা আহিব লাগিব সো আমি লিখিম যে e ইনফিনিটিৰ পৰা আহিছে কত e2 ত আহিছে তেতিয়া তুমি ম্যাক্সিমাম এনাৰ্জি পাবা সো জোৰ পৰা আহে হেতুকে আমি কি বুলি কও জোৰ পৰা আহে হেতুক আমি n2 বুলি কও আৰু জোট আহে হেতুক আমি n1 বুলি কও ওকে সো এতে n1 মানে কি জোট আহে মানে এটো ফাইনাল পজিশন সৰুকে এতে লিখিব পাৰা ফাইনাল বুলি আৰু এটো ইনিশিয়াল বুলি জোৰ পৰা আহিছে মানে হেতু হল n2 ওকে সো এটা আমাক কি লাগে ইয়াতে যে ফটনটো ওলাইছে তাৰ এটা ল্যামডা ওলাব ওয়েভলেংথ হে ওয়েভলেংথটো কি হ'ব শৰ্টেষ্ট হ'ব কাৰণ এনাৰ্জি ম্যাক্সিমাম যদি তোমাক যে লংগেষ্ট ওয়েভলেংথ হতে তেতিয়া কি কৰিবা এনাৰ্জি মিনিমাম লাগিব মিনিমাম এনাৰ্জি কত পাবা ইয়াৰ পৰা লৈকে যাব হেতু তোমালোকে নিজে কৰিবা ওকে সো তো মই এটো কৰি দিও লংগেষ্ট ওয়েভলেংথ তো তোমালোকে এটো কি হ'ব শৰ্টেষ্ট ওয়েভলেংথ yes তো এটো শৰ্টেষ্ট ওয়েভলেংথ কৰি দিও মই তো তোমালোকে লংগেষ্ট কৰিবা ওকে সো শৰ্টেষ্টৰ কাৰণে এনাৰ্জি ম্যাক্সিমাম লংগেষ্ট ওয়েভলেংথ হলে এনাৰ্জি মিনিমাম হ'ব মানে এটো এনাৰ্জি লব লাগিব তো ইট মিন্স মিনিমাম বা যদি তোমাক এনেকে কয় যে মিনিমাম এনাৰ্জি সো তেতিয়া তুমি কি কৰিবা e3 ৰ পৰা e2 ত আহা বুলি কবা ওকে সো এনেকে যে আহিলে এতিয়া তুমি কি লিখিব লাগে ইন এসেন্স ইজ টু ফৰ্মুলা নিউ বাৰ wave number is equal to 1 by lambda which is equal to r 1 by n1 square minus 1 by n2 square এনেকে লিখিবা ওকে সো 1 by lambda ৰ ভ্যালু একে হয় না সো lambda ৰ ভ্যালুটো কিমান হ'ব সো হেতুৰ কাৰণে r টো আৰে থাকক বাৰু n1 ৰ ভ্যালু কি লিখিবা that is n1 মানে নাম্বাৰ 2 আহিছে ন সো এখানে 2 লিখিবা n2 ৰ ভ্যালু ইনফিনিটিৰ পৰা আহিছে সো ইনফিনিটি লিখিবা সো n1 মানে নাম্বাৰ 2 লিখিলা
মাইনাছ আৰু এইটো ইনফিনিটি স্কোয়াৰ লিখিবা সো দিস ইজ ইকুৱেল টু r লিখিবা আৰু এইটো 1/4 ওকে সো বেসিক্যালি যদি তুমি আপসাইড ডাউন কৰি দিয়া 4/r হ'ব সো এটা 4 r মানে কি 1.1 into 10 to the power 7 সো যদি ওপৰত তুমি 10 মাল্টিপ্লাই কৰা তলতো কৰিবা তো ইট মিন্স ওপৰত 40 হ'ব তলত 11 আৰু এইটো 10 to the power -7 হ'ব সো এটো কিমান হ'ব 11 এৰ 43 11 3 যা 33 আৰু 7 হ'ব 11 6 যা 66 তাৰ পিছত 4 হল 40 11 3 যা তেনেকে ভালকে কৰিবা সো 10 to the power -7 হ'ব ওকে সো এটো মিটাৰত আছে যদি তুমি ন্যানোমিটাৰত নিব লাগে কেনেকে নিবা তাৰ কাৰণে কি কৰিবা যদি তুমি ওপৰত 10 এটা মাল্টিপ্লাই কৰা বা 10 to the power 2 তলতো কৰিবা 10 to the power 2 তেতিয়া কি হ'ব 10 to the power 2 মানে 100 আৰু এটো 3.63 এটো কিমান হ'ব 363 হ'ব আৰু এটো ওপৰত গলে -2 হ'ব তো 10 to the power -9 মিটাৰ হ'ব সো দিস ইজ নাথিং বাট 363 ন্যানোমিটাৰ লিখি দিবা ওকে সো ওয়েভলেংথ তো কিমান পালা 360 ন্যানোমিটাৰ আৰু এটো কি হ'ব শৰ্টেষ্ট ওয়েভলেংথ হ'ব ওকে সো এবাৰ যদি লংগেষ্ট ওয়েভলেংথ লাগে কি হ'ব ইয়াৰ পৰা ইয়ালৈকে আহিব সো ইয়াৰ পৰা ইয়ালৈকে আহিলে যেটো ফটন ওলাব সো সেই ফটনটোৰ এনাৰ্জি কি হ'ব এনাৰ্জিটো মিনিমাম হ'ব সো মিনিমাম এনাৰ্জি হলে তুমি কি পাবা লংগেষ্ট ওয়েভলেংথ পাবা ওকে লংগেষ্ট ওয়েভলেংথ বা ল্যামডা সো হেতুৰ ভ্যালুটো কিমান হ'ব উলিওৱা ঠিক আছে এমাত্ৰ উলিওৱা ভিডিওটো পজ কৰি সো এখিনিতে মছিডো নেক্সট যেটো কোৱেশ্চন এটো হৈ গল সো নেক্সট কোৱেশ্চন তো 6 নম্বৰ ডেটা সলভ কৰিলো নেকি সো এখিনি নোট কৰি যাবা সো কি কৈছে 6 নম্বৰ কোৱেশ্চনটোত ইউজিং ৰিডবাৰ্গ ফৰ্মুলা আৰু এই কোৱেশ্চনটো 2015 বৰ্ডত আহিছিল 17 তো আহিছিল ওকে ৰিপিটিং কোৱেশ্চন ভালকে চাবা ইউজিং ৰিডবাৰ্গছ ফৰ্মুলা ক্যালকুলেট দ্য লংগেষ্ট ওয়েভলেংথ আমাক এবাৰ কি লাগে লংগেষ্ট wavelength লাগে ওকে লংগেষ্ট wavelength লাগে সো আমাক কৈছে যে ৰিডবাৰ্গ ফৰ্মুলাটো ইউজ কৰিব লাগে লংগেষ্ট wavelengths belonging to Lyman and Balmer series in which region of hydrogen spectrum do this transition lie তো মানে UV ray হবনে UV হবনে ইনফ্রারেড হ'ব হেতু আমাক বিচাৰিছিল ওকে সো বেসিক্যালি আমাক ইয়াতে এই কোৱেশ্চনটোত দুটা কেস খুদিছে ওকে সো ফাৰ্স্ট কেসটোত আমাক কৈছে যে লাইমান সিৰিজ তাৰ পিছত বামাৰ সিৰিজ আৰু দুইটা কেসত আমাক লাগে লংগেষ্ট ওয়েভলেংথ ওকে সো ফাৰ্স্ট কেসটো চাইলো আমি নাম্বাৰ এ কেস বুলি কৈ দিলো ওকে यस তো নাম্বাৰ এ বুলি দিয়া নাই হিয়তা আমি কলো আৰু তো ফাৰ্স্ট কেসটোত আমি চাব লাগে লাইমান সিৰিজ সো লাইমান সিৰিজ কেতিয়া পোৱা ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিট থাৰ্ড অৰবিট ফোৰ্থ অৰবিট ওকে সো লাইমান সিৰিজ কেতিয়া পোৱা লাইমান সিৰিজ পাবা যে যেতিয়া e1 এনেকে লিখি দিয়া আৰু e1 e2 e3 e4 ওকে সো লাইমান বামাৰ তো লাইমানৰ কাৰণে ফাৰ্স্ট অৰবিটত আহি পৰিব লাগিব e1 ত তো e3 ৰ পৰা e1 ত আহিছে e4 ৰ পৰা আহিছে e1 ত সো এটো হল তোমাৰ লাইমান সিৰিজ ওকে সো লাইমান সিৰিজৰ কেছত লংগেষ্ট ওয়েভলেংথ কেতিয়া পাবা ওকে লংগেষ্ট ওয়েভলেংথ কেতিয়া পাবা যেতিয়া এনাৰ্জি এটো ৰিলেশনটো আমি যে পালো মাত্ৰ যে এনাৰ্জি ইজ প্ৰপৰচনেল টু 1/λ ওকে সো লংগেষ্ট ওয়েভলেংথৰ কাৰণে এনাৰ্জি কি হ'ব লাগিব এনাৰ্জি শৰ্টেষ্ট yani মিনিমাম হ'ব লাগিব ওকে উল্টা হ'ব লাগিব ইনভাৰ্সলি প্ৰপৰচনেল সো মিনিমাম এনাৰ্জি কেতিয়া হ'ব যেতিয়া গ্যাপটো কম হ'ব সো e2 ৰ পৰা e1 ত আহিব লাগিব তেতিয়া যেটো ফটন ৰিলিজ হ'ব সেই যেটো ফটন হ'ব সেই ফটনটোৰ যেটো এনাৰ্জি হ'ব সেই এনাৰ্জিটো কি হ'ব মিনিমাম হ'ব সো হেতুৰ যদি এনাৰ্জি মিনিমাম হয় তেনে হলে ওয়েভলেংথটো কি হ'ব ল্যামডাৰ ভ্যালু ম্যাক্সিমাম বা লংগেষ্ট হ'ব ওকে ল্যামডাৰ ভ্যালু লংগেষ্ট হ'ব বুজি পালা সো এটা ল্যামডাটোৰ ভ্যালু কিমান হ'ব লংগেষ্ট হ'ব লাগিব আৰু এটো কি সিৰিজ লাইমান সিৰিজ তো তাৰ কাৰণে ট্ৰানজিশনটো কি হ'ব লাগিব ট্ৰানজিশনটো e2 ৰ পৰা e1 হ'ব লাগিব সো ট্ৰানজিশন মানে কৰ পৰা কলৈকে আহিছে সো e2 ৰ পৰা e1 ট্ৰানজিশন হ'ব লাগিব ওকে ট্ৰানজিশন কৰ পৰা কলৈ আহিছে সো e1 ৰ পৰা e1 লৈকে আহিব লাগিব তেতিয়াহে মিনিমাম এনাৰ্জি ৰিলিজ হ'ব আৰু ওয়েভলেংথটো লংগেষ্ট হ'ব সো বেসিক্যালি e2 ৰ পৰা আহিছে ন সো e2 ৰ পৰা আহা কাৰণে n2 ৰ ভ্যালু 2 হ'ব যত আহিছে হেতু n1 ভ্যালু 1 হ'ব পাৰিবা সো ইয়াতে যদি আমাক ল্যামডাৰ ভ্যালু লাগে ন 1/λ = r 1/n1 স্কয়াৰ n1 মানে 1 স্কয়াৰ - 1/n2 মানে 2 স্কয়াৰ সো this is equal to r কি লিখিবা 4 হ'ব ন 4 মানে 3/4 হ'ব ওকে সো λ = 4/3 into r লিখিবা মানে তলত থাকিব r টো আপসাইড ডাউন কৰিবা λ মানে সো এটো কিমান হ'ব 3 এটো যদি ডিভাইড কৰি দিয়া 3 ৰে কিমান হ'ব 1 হ'ব পইণ্ট হ'ব 3 হ'ব ঠিক আছে ডিভাইডেড বাই r মানে 1.1 into 10 to the power minus মানে প্লাস 7 হ'ব সো এটো তুমি ডাইৰেক্টলি ডেসিমেল টো আতৰালে 13.3 হ'ব ডিভাইডেড বাই 11
আৰু 7 টো ওপৰত গল 10 to the power -7 so this is nothing but 11 1 जा 11 फिर 23 হলে 11 2 जा 22 फिर তাৰ পিছত ঠিক আছে এনেকৈ আৰু এটা 1 লগাই দিবা আৰু ভালকে কৰিবা সো এটা -7 থাকিল সো যদি এটো মিটাৰত থাকিল না তো আমি এটা ন্যানোমিটাৰত নিব লাগিব ওকে ন্যানোমিটাৰত নিলে কেনেকৈ নিবা So 10 to the power 2 ওপৰত মাল্টিপ্লাই কৰক তলতো কৰিবা সো ওপৰৰ এটো কিমান হ'ব 121 আৰু এটো কিমান হ'ব 10 to the power -2 ওপৰত গল -9 হ'ব মিটাৰ সো দিস ইজ নাথিং বাট 121 ন্যানোমিটাৰ ওকে সো এটো পালা ল্যামডাৰ ভ্যালুটো আৰু এই যেটো ল্যামডা হ'ব এটো কি হ'ব that is longest okay longest wavelength in কি series এটো Lyman series লিখি দিবা longest wavelength in Lyman series হেটো বিচাৰিছিলে okay longest wavelength in Lyman series okay ভালকে লিখিবা সো এটো হল এ পার্ট এটা বি পার্টত আমাক কি কৈছে বি পার্টত মানে হেতু কোৱেশ্চনতে যেটো এটো বামাৰ সিরিজ ন यस বামাৰ সিরিজৰ কাৰণে উলিয়াব দিছে longest wavelength তো তাৰ কাৰণে কি কৰিবা সেম কাহানি কৰি দিয়া বি পার্টত বামাৰ সিরিজ সো ইয়াতো কি লাগে আমাক ইয়াতো আমাক longest wavelength লাগে কিমান হ'ব তো তাৰ কাৰণে এনাৰ্জি মিনিমাম বলিব তো বামাৰ সিরিজ মানে কি হ'ব বামাৰ সিরিজ মানে ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফোর্থ অরবিট এনেকে ভাবা আৰু সো বেসিক্যালি এটো E1 E2 E3 E4 E5 ওকে এটো হল নিউক্লিয়াস ঠিক আছে সো এনেকে অরবিটবোৰ থাকিব গতে ড্ৰ কৰিব পাৰা দৰকাৰ নাই সো ইয়াতে বামাৰ সিরিজ কেতিয়া হ'ব লাইমান বামাৰ হলে এটো সেকেন্ড অরবিটটো আহিব মানে ফার্স্ট এক্সাইটেড স্টেটত আহিব সো থাৰ্ডৰ পৰা আহিলে ফোর্থ এক্সাইটেড স্টেটৰ পৰা ফিফথ এনেকে আহিলে আৰু তো বেসিক্যালি ইয়াতে কি হল এনেকে আহিছে আৰু এটো যেটো সিরিজ বনাব এটো কি কবা বামাৰ সিরিজ ওকে সো এই কেছটোত এনাৰ্জি ৰিলিজ হ'ব সো মিনিমাম এনাৰ্জি কত হ'ব সো ইয়াৰ পৰা লৈকে আহিলে এটো হ'ব মিনিমাম এনাৰ্জি ওকে সো এটো যেটো ফটন ৰিলিজ হ'ব এই ফটনটোৰ কি থাকিব এনাৰ্জি মিনিমাম থাকিব ওকে মিনিমাম এনাৰ্জি থাকিব ফটনটোৰ ঠিক আছে সো ফটনটোৰ যদি মিনিমাম এনাৰ্জি থাকে তেনে হলে ল্যামডাৰ ভ্যালুটো কি হ'ব ম্যাক্সিমাম হ'ব মানে লংগেস্ট হ'ব ওকে লংগেস্ট ওয়েভলেংথ বা ম্যাক্সিমাম ওয়েভলেংথ হ'ব সো কিমান হ'ব হেতুৰে ভ্যালু লাগে সো বেসিক্যালি লংগেস্ট ওয়েভলেংথ হবৰ কাৰণে ট্ৰানজিশন টকৰ পৰা কলৈ হ'ব লাগিব E3 ৰ পৰা E2 লৈকে ট্ৰানজিশন হ'ব লাগিব ওকে লাইমান বামাৰ সিরিজত সো তেতিয়াহে লংগেস্ট ওয়েভলেংথ পাবা E3 ৰ পৰা E2 লৈকে ট্ৰানজিশনটো হ'ল সো E3 ৰ পৰা আহিছে জৰ পৰা হয় হেতুক আমি E2 ৰ ভ্যালু বুলি কম আৰু জত লৈকে আহিছে হেতু E1 বুলি কম ওকে সো E1 মানে এটো কি N1 বুলি কম জৰ লৈকে আহিছে আৰু N2 মানে কি জৰ পৰা আহিছে তো 3 ৰ পৰা আহিছে হেকানে N2 ৰ ভ্যালু 3 N1 ৰ ভ্যালু কিমান হ'ল 2 হ'ল বিকজ N1 ত আহিছে মানে সেকেন্ড অরবিটত আহিছে বা ফার্স্ট এক্সাইটেড স্টেটত আহিছে হেনেকৈ কব পাৰে ওকে সো লাইমান সিরিজ বামাৰ এতিয়া এই কেছটোত যেটো ওয়েভলেংথ হ'ব হেতু কিমান হ'ব উলিয়াব পাৰিবা সো তোমালোকে ঠিক আছে মই অলপমান দেখাই দিও 1/λ = r পালা ওকে সো 1/n1 ৰ ভ্যালু কিমান হ'ব এবাৰ 2 হ'ব মাইনাস n2 ৰ ভ্যালু 3 স্কয়াৰ হ'ব ওকে সো this is equal to r সো এটো 3 3 = 9 হ'ব আৰু এটো কিমান হ'ব 4 হ'ব না সো বেসিক্যালি এখিনি তোমালোকে কৰিব পাৰা r ৰ ভ্যালু বহাবা সো ল্যামডাৰ ভ্যালু কিবা এটা পাবা ওকে সো r ৰ ভ্যালুটো 1.1 * 10/7 তাৰ পিছত এনেকৈ কৰাৰ পিছত সো ল্যামডাৰ ভ্যালু কিবা এটা পাবা কিমান আহিব হেতু মোক জনাবা কমেন্টত ওকে পাৰিবা সো এটো বামাৰ কাৰণে ওকে সো এটা নেক্সট ইনটো লাষ্ট কোৱেশ্চন হেতু কোৱেশ্চন চাই লও একেলগে হেতু ইজি হয় পাৰিবতো লাগে কিন্তু এটো জেডব্লিউ কোৱেশ্চন এখিনি মচি দিব লাগিব ঠিক আছে তো তোমালোকে এবোৰ নোট কৰি যাবা সো আমি এটা নেক্সট লাষ্ট যেটো কোৱেশ্চন হেতু আমি সলভ কৰি লও আৰু একেটা কোৱেশ্চন যদি ভালকে তোমালোকে প্ৰেক্টিস কৰে এটা টেনচন নাই বোৰ্ড এক্সামত এহিনো কয় কোৱেশ্চন আহে এহিনি কনসেপ্টৰ পৰা নহয় আৰামসে পাৰিবা তেতিয়া সো কি কৈছে এই কোৱেশ্চনটোত the shortest wavelength limit আৰু এই কোৱেশ্চনটো CBSE board exam 17 ত আহিছিলে JEE main 2023 ভালকে মন কৰিবা the shortest wavelength limit for the Lyman series of hydrogen spectrum is this much okay so Lyman series মানে কি হ'ব সো এনেকে ভাবা ইয়াতে এটো নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট ফিফথ অরবিট ওকে সো ইয়াতে ধৰা যে এটো হল E1 E2 ওকে তাৰ পিছত এটা ধৰিলো E3 বুলি এটো E3 তাৰ পিছত E4 আৰু এনেকে থাকিব হয় না সো বেসিক্যালি এটো E ইনফিনিটি বহুত দূৰত আছে বুলি ভাবা ওকে সো লাইমান সিরিজ মানে কি হ'ব তো আমাক কৈছে না ফার্স্ট কেছটোত যে লাইমান সিরিজ মানে ফার্স্ট অরবিটত আহিব সো এনেকে আহিলে ইয়াৰ পৰা আহিলে এনেকে সো এটা ধৰা ইনফিনিটিৰ পৰা আহিছে
ওকে সো ইয়াৰ পৰা যে ইয়ালৈকে আহিছে ইয়াতে যেটো ফটন ওলাব তাৰ এনাৰ্জি মিনিমাম হ'ব ওকে সো আমাক কৈছে যে শৰ্টেষ্ট ওয়েভলেংথ লাগে ওয়েভলেংথটো দিয়া আছে শৰ্টেষ্ট ওয়েভলেংথ তো শৰ্টেষ্ট ওয়েভলেংথ কেতিয়া হ'ব যেতিয়া এনাৰ্জি ম্যাক্সিমাম হ'ব সো ইয়াতে যেটো এনাৰ্জি পাবা ম্যাক্সিমাম কেতিয়া পাবা যেতিয়া ইনফিনিটিৰ পৰা আহিব তেতিয়াহে ম্যাক্সিমাম এনাৰ্জি সো ইনফিনিটিৰ পৰা আহিছে ন তো তেতিয়া কি হ'ব যেটো ফটন ওলাব সেই ফটনটোৰ এনাৰ্জি কি হ'ব ম্যাক্সিমাম হ'ব যেতিয়া ইনফিনিটিৰ পৰা আহে ওকে সো এনাৰ্জি ম্যাক্সিমাম হলে ল্যামডাৰ ভ্যালু কি হ'ব শৰ্টেষ্ট হ'ব হয় নহয় তো ল্যামডাৰ ভ্যালুটো শৰ্টেষ্ট হ'ব আৰু এই যেটো ল্যামডাৰ ভ্যালু হেতু আমাক দিয়া আছে কিমান দিয়া আছে ল্যামডাৰ ভ্যালুটো 913.4 913.4 yes 913.4 angstrom বুলি দিয়া আছে ওকে সো ইমানখিনি দিয়া আছে সো ল্যামডাৰ ভ্যালুটো এটা আমাক সুধিছে কি ক্যালকুলেট দ্য শর্ট ওয়েভলেংথ লিমিট ফর বামাৰ সিরিজ তো বামাৰ সিরিজৰ কাৰণে শর্ট ওয়েভলেংথ লিমিট কিমান হ'ব ইয়াতে বনাই দিও সো এটো নিউক্লিয়াস ফার্স্ট অরবিট সেকেন্ড অরবিট থার্ড অরবিট এনেকে ধৰা আৰু ইনফিনিটিত আছে সো e1 e2 এনেকে থাকিব e2 থাকিব e3 থাকিব আৰু ইয়াতে ইনফিনিটিত আছে লাষ্টৰটো সাপোজ সো লেটস কনসিডার লাইমানৰ পিছত কি হয় বামাৰ হেতু হল লাইমান সিরিজ তাৰ পিছত বামাৰ সিরিজ তো বামাৰ সিরিজ মানে কোড আহিব 2 নম্বৰটোত আহিব সো এনেকে ইনফিনিটিৰ পৰা আহিছে জানিবা 2 নম্বৰটোত সো এটো হল তোমাৰ বামাৰ সিরিজ ওকে সো ইয়াতেও কি হ'ব যেটো এনাৰ্জি ম্যাক্সিমাম কেতিয়া হ'ব যেতিয়া ইনফিনিটি পৰা আহিব সো ইয়াতে যেটো ফটন ওলাব ইনফিনিটি পৰা আহতে সো সেই এনাৰ্জিটো কি হ'ব ম্যাক্সিমাম হ'ব কিন্তু ওয়েভলেংথটো কি হ'ব ওয়েভলেংথটো মিনিমাম হ'ব বা শৰ্টেষ্ট হ'ব সো এই কেছটো যেটো শৰ্টেষ্ট ওয়েভলেংথ এটোৰ ভ্যালুটো কিমান হ'ব হেতু আমাক বিচাৰিছে ওকে সো তাৰ কাৰণে r ৰ ভ্যালু দিয়া নাই আমাক তো r ৰ ভ্যালুটো ইয়াৰ পৰা উলিয়াই লম তাতে বহাই দিম তো ইয়াতে যদি ফৰ্মুলাটো কি হয় সো ইয়াতে ফৰ্মুলাটো কি লিখিবা 1/λ is equal to r 1/n1 n1 মানে কি হ'ব ইয়াতে চোৱা এনাৰ্জি ম্যাক্সিমাম কেতিয়া হ'ব যেতিয়া ইনফিনিটিৰ পৰা কলৈকে আহিব ট্ৰানজিশনটো ইনফিনিটিৰ পৰা e1 লৈকে হ'ব ট্ৰানজিশনটো ওকে এনেকে কবা সো ইনফিনিটিৰ পৰা e1 লৈকে হৈছে সো ট্ৰানজিশনটো ইনফিনিটিৰ পৰা কলৈকে হৈছে e1 সো n1 ৰ ভ্যালু কিমান হ'ব n2 মানে কি জৰ পৰা আহিছে n1 ৰ ভ্যালু জলৈকে আহিছে মানে 1 হ'ব সো n1 minus 1 by infinity square হ'ব so this is basically r লিখিব পাৰা ন so 1/λ is equal to r so ইয়াৰ পৰা r is equal to 1/λ lambda মানে কি পাই থৈছা 913.4 angstrom দিয়া আছে so basically r ৰ ভ্যালুটো ইমানখিনি পাই থলা এতে ইয়াতে যদি চোৱা 1/λ মানে কি লিখিবা r 1/n1 হয় ন so এটা n1 কোনটো হ'ব কৰ পৰা কলৈকে আহিছে so ইয়াতে ইনফিনিটিৰ পৰা e2 লৈকে আহিছে হয়নে সো জৰ পৰা আহিছে হেতু n2 ৰ ভ্যালু আৰু জলৈকে আহিছে হেতু n1 ৰ ভ্যালু তো n1 ৰ ভ্যালু 2 হ'ব কাৰণ 2 লৈকে আহিছে তো আমি কি লিখিম n1 ৰ ভ্যালু 2 লিখিবা মাইনাস n1 ৰ ভ্যালুটো তাৰ পিছত ইনফিনিটি স্কয়াৰ লিখি দিবা এনেকে ঠিক আছে সো এটো কিমান পাবা এটা দিস ইজ নাথিং বাট r into 4 হ'ব না এটো তো তুমি কি লিখিবা 1/4 1 by infinity মানে কি 0 সো এটো 1/4 হ'ব সো lambda is equal to আমাক লাগে lambda ৰ ভ্যালু সো lambda is equal to 4 divided by r হ'ব ওকে 4 divided by r r মানে কি পালা r মানে 9 এটো 1 by this much ওকে সো r মানে 1/913.4 angstrom সো এই যেটো বস্তু এটো ওপৰত গুছি যাব 4 ৰ লগত মাল্টিপ্লাই হ'ব সো বেসিক্যালি আমি লিখিব পাৰো যে lambda is equal to 4 into 913.4 angstrom this is equal to এটা মাল্টিপ্লাই কৰিবা 4 4 is 16 4 3 is 12 13 4 1 is 4 5 তাৰ পিছত 4 9 is 36 ওকে সো এখিনিত angstrom লিখি দিবা সো এখিনি পালা ওকে সো ইয়াতে এই যেটো ওয়েভলেংথ এই কোনটো ৰিজনত পৰিব ৰিজন মানে কি আসলতে তোমালোকে জানা যেতে লাইমান সিরিজ হয় তো তেতে যিবোৰ আমি লাইট পাও হে লাইটবোৰৰ যেটো ওয়েভ হ'ব কি লাইট হ'ব যদি খুধে তো তুমি কবা যে ইউভি লাইট লাইমানত সো ইয়াতে লাইমানত ইউভি লাইট তো ওয়েভলেংথটো যেটো হ'ব হেতু আল্ট্ৰাভায়োলেট হ'ব সো ইয়াতে বামাৰত আহিছে তো বামাৰত কি হ'ব ইয়াতে যেটো আমি লাইট পাম হেতু ফিজিবল ৰেঞ্জত পাম ওকে ফিজিবল ৰেঞ্জত পাম লাইটটো ঠিক আছে সো বামাৰত ফিজিবল ৰেঞ্জত তাৰ পিছত কি হে পাসচিন সিরিজ হেতুত কি আহিব আকো যে ইনফ্ৰাৰেড আহিব তাৰ পিছত ব্ৰেকেট সিরিজ তাৰ পিছত তাতো ইনফ্ৰাৰেড তাৰ পিছত কি আহিব
সো এটো যে পি ফান সিরিজ হেতুটো কি হ'ব ইনফ্রারেড হ'ব সো বেসিক্যালি এখানে তোমালোকৰ কোৱেশ্চন আছিল এটোৰ আনসাৰ কিমান পালা যে 3653 পইণ্ট ওকে 53.6 angstrom সো এটো বিচাৰিছিলে যে ইয়াতে ওয়েভলেংথটো কিমান হ'ব হেতু আমি পাই গলো ওকে শৰ্টেষ্ট ওয়েভলেংথ বা আমাৰ সিৰিজত হেতু কিমান হল ইমানখিনি কেতিয়া পাবে যেতি ইনফিনিটিৰ পৰা আহিব ওকে তেতিয়াহে শৰ্টেষ্ট পাবা কিয় কাৰণ তেতিয়া ম্যাক্সিমাম এনাৰ্জি সো ম্যাক্সিমাম এনাৰ্জি হলে ওয়েভলেংথটো কি হ'ব মিনিমাম হ'ব বা শৰ্টেষ্ট হ'ব এনেকৈ ক'ব পাৰা ওকে ইজি হয় পাৰিবা সো এখিনি তোমালোকে ভালকে প্ৰেক্টিস কৰি ৰাখিবা ওকে আৰু এই কোৱেশ্চন কেইটা হোমৱৰ্ক কৰিবা তেতিয়া বেছি কামত আহিব সো আমি এটা কাম কৰিম নেক্সট ক্লাছত নেক্সট যেটো চ্যাপ্টাৰ নিউক্লিয়াৰ হেতু চ্যাপ্টাৰ আমি ওয়ান শট ভিডিও চাম তাৰ আমি গোটেই কাহানীটো মই একদম বঢ়িয়াকে সিস্টেমেটিক্যালি বনাই থৈছো সো আমি হেতু গোটেই কাহানীটো চাম নেক্সট ক্লাছত নিউক্লিয়াৰ যিখিনি কনসেপ্ট আছে আৰম্ভণি পাই লাষ্টলৈকে কি আছে গোটেইখিনি এটা চাম ওকে ডিটেইলছত সো তোমালোকে বাকি যিখিনি ভিডিও এইখিনি চাবা ওকে এটা মোৰ ওয়ান শট চাবা ডুৱেল নেচাৰ ওয়ান শট তাতে এটা ষ্টৰী হিচাপত আমি বস্তুবোৰ বুজিছো কেনেকৈ কৰ পৰা ষ্টাৰ্ট হল কোড গৈ শেষ হৈছে কি আছে মানে সিলেবাসটোত কি পঢ়িব লাগে গোটেই বস্তুখিনি মানে আইডিয়াটো ওভাৰঅল পাই যাব ওকে সো তোমালোকে চাবা লিংকটো দিয়া আছে ডেসক্ৰিপচনত ওকে নহলে প্লেলিষ্ট চেক কৰিব হয় না পাৰিবা সো তোমালোকে এখিনি প্ৰেক্টিস কৰিবা আৰু এখিনি ভিডিও চাবা আৰু কি কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগৰবোৰক শেয়াৰ কৰি দিবা হ'ব আৰু কিবা ডাউট আছে সুধিবা ঠিক আছে থ্যাংক ইউ